dear students, কি খবৰ সকলোৰে? So আজি আমাৰ উড়ানৰ ফাৰ্স্ট ক্লাছ লৈ উড়ান 2.0 ফাৰ্স্ট ক্লাছ লৈ তোমালোক সকলোকে স্বাগতম জনাইছো মই তোমালোকৰ ইংলিছৰ মেম স্বাধীনতা আশা কৰো সকলোৱে ভালে আছা মোক কোনে কোনে জয়েন কৰিছে এবাৰ মই চাও আৰু আজিৰ ক্লাছটো আমাৰ YT আৰু বেটছত দুটাতে লাইভ যাব ওকে এক মিনিট মই এবাৰ কোনে কোনে জয়েন হৈছে চাই লৈছো Okay. Hi, hello, hello, hello. Live oha nai, live eto goise. Hey, live eto hoise no eto. Ebar check kora sun. Ebar check kora. Ek minute diba muk. Class 2 লগৰ বিলাকক মাটি দিয়া কাৰণ আজিৰ ক্লাছটো হ'ব গৈ আছে এটা ইম্পৰ্টেন্ট ক্লাছ তোমালোকে দেখিছা মই a letter to God যিটো চেপ্টাৰ সেইটো আনিছো সো আজিৰ ক্লাছটো ইম্পৰ্টেন্ট এইটো কাৰণে যে আমি এক্সামৰ পইণ্ট অফ ভিউৰ পৰা চেপ্টাৰটো পঢ়িম এনে জাস্ট পঢ়ি নাযাও যে এনে পঢ়িব লাগে পঢ়িম সেইটো নহয় কাৰণ তোমালোকে হয়তো স্কুলত পঢ়িছা বা বেলেগতো পঢ়িব পাৰা হয় নে নহয় কিন্তু আজি এক্সামৰ ৰিলেভেন্ট কি হয় কি মানে ইম্পৰ্টেন্স হয় কিয় ইম্পৰ্টেন্ট এই চেপ্টাৰটো কেনেকৈ এই চেপ্টাৰটোৰ পৰা মাৰ্কস আহিলে এটাও আমি নাকাটাকে পারফর্ম এক্সামত ভাল পারফর্ম কৰিব পাৰো সেইখিনিহে পাতিম ঠিক আছে সো আজি ক্লাছটো তোমালোকে শেষলৈকে থাকিবা আৰু লগৰ সকলোকে মাতি দিবা আৰু ইয়াতে চাগে আজি উড়ান আমাৰ ফাৰ্স্ট বেটছৰ লৰা ছোৱালীখিনি থাকিব পাৰে আৰু যোনে নতুন নতুনকে এডমিশন লৈছে এবাৰ তেওঁলোকে আমাৰ ফ্ৰীডম স্কোৱাড বিলাক মানে মই মোৰ ষ্টুডেন্টক তোমালোকে হয়তো বহুতে জানাই হয়নে ফ্ৰীডম স্কোৱাড বুলি মাতো সো সকলো ফ্ৰীডম স্কোৱাড যোনে নতুনকে জয়েন হৈছে তাহাতক আৰু এবাৰ ওয়েলকাম আৰু যোনবিলাকটো আছে তেওঁলোকেটো জানেই মই তেওঁলোকটো সদায় মোৰ প্ৰিয় এতিয়া পৰা তোমালোকে মোৰ ফ্ৰীডম স্কোৱাডৰ গেঙত আহি গলা ঠিক আছে গ্ৰুপত আহি গলা একদম দিব্যজ্যোতি অতি সোনকালে মই পয়েটিক ডিভাইস খিনিও দি দিম কিন্তু আজিটো মই তোমালোকৰ কাৰণে ফাৰ্স্ট চেপ্টাৰটো আনিছো ঠিক আছে সো খুব মন দি শুনিবা মন দি শুনাৰ আগতে মই তোমালোকক এটা কথা কও যে লিটাৰেচাৰৰ বিষয় মই তোমাক কম দেই যে সদায় এটা বস্তু মানে মনত ৰাখিবা যে words have power এতিয়া মই যে লাইনটো কলো যে words have power এটোৰ অৰ্থটোনো কি হে শব্দৰ জানো শক্তি থাকিব পাৰে তোমালোকে কি ভাবা কোৱা কি ভাবা তোমালোকে এই বস্তুটো ৰিগাৰ্ডিং সো মানে সদায় মানে আমি যি শব্দ কও যি কথা কও সেইখিনি বহুত বেছি ইম্পৰ্টেন্ট হয় সো এতিয়া আমি স্টাৰ্ট কৰো আচ্ছা তাৰ লগতে মই তোমালোকক ক'ব খুজিছো এইটো আমাৰ ক্লাছ 10 ৰ WhatsApp চেনেল যেটো তাৰে QR হয় প্লিজ স্ক্যান কৰি you can join this channel next এতিয়া এখিনিটো বাৰু নহব ফাৰ্স্ট ক্লাছ আজি সো আজি আমি ফাৰ্স্ট ক্লাছটো তোমালোকৰ কাৰণে মই কি আনিছো চোৱা ফাৰ্স্ট ক্লাছটো আমি আজি পঢ়িম এই চেপ্টাৰটো ডিসকাস কৰিম মই তোমালোকৰ লগত আৰু দিস চেপ্টাৰ ইজ ৰিটেন বাই GL Fuentes জুনে এই ক্লাছটো আজি হয়তো বহুতে লাইভ চাইছে আৰু কিছুমানে হয়তো পিছত গৈ ৰেকৰ্ডিং চাবা তো মই আৰম্ভণিতে তোমালোকক কৈ দিলো যে আমি আজি চেপ্টাৰটো কেনেকে যাও ওয়ার্ড মিনিং পাবা তোমালোকে সামারি MCQ and assertion based question এই যে assertion reasoner question তেনেকুৱা আমি অলপ ডিসকাস কৰিম তাৰ পিছত question answers ওকে সো এনেকৈ আজি আমাৰ ক্লাছটো যাব সো প্লিজ বি অ্যাটেন্টিভ আৰু ধুনিয়াকে শিকি যাবা মই ভাবো নিশ্চয় আজিৰ ক্লাছটো তোমালোকক বহুত বেছি হেল্প কৰিব ওকে সো এবাৰ ফায়াৰ আৰু লাভ ইমোজি দিয়া যাও নে কি কোৱা তো তোমালোকে তো জানাই যে আৰু ফ্ৰীডম স্কোৱাড বুলি লিখিব পাৰা ওকে ঠিক আছে তো বলা স্টার্ট কৰো সো তোমালোকে এটা কথা সদায় মনত ৰাখিবা যে ৰাইটাৰৰ নামটো এক্সামত খুব খুধে সো ইট ইজ ৰিটেন বাই GL Fuentes তোমালোকে প্লিজ মনত ৰাখিবা এক্সামত খুদিব পাৰে কিন্তু এই লাষ্ট বাৰত নুগুদিলে বাৰু কি ঠিক এবাৰ নেক্সট খুদিবও পাৰে তো এতিয়া তোমালোকৰ কাৰণে মই স্টার্ট কৰো ইয়াৰে
চেপ্টাৰটো ঠিক আছে এক্সপ্লেইন কৰো ধুনিয়াকে আৰু তোমালোকে তো জানাই চেপ্টাৰটো তোমালোকে এটা বৰ ধুনিয়া লাইন আছে মোক সেইটো লাইনটো স্পেশালি মোৰ বৰ প্ৰিয় কি লাইনটো হৈছে যে ফেথ ক্যান মুভ মাউন্টেইনস মানে বিশ্বাসে এখন পাহাৰ মানে পাহাৰক গতি কৰাব পাৰে লৰাব পাৰে ঠিক আছে তাৰ মানে পাৱাৰ অফ ফেথ যেটো বিশ্বাসৰ যেটো শক্তি হেটো হসাকৈ বহুত বেছি আৰু মই তোমালোকক এটা ৰিকুৱেষ্ট কৰো যে এটো যেহেতু জুলাই মাহ তোমালোকৰ গৰম বন্ধ শেষ হয় হয়নে তোমালোকে আহি হাফ ইয়াৰলি পাবহি আৰু হয়তো বহুত স্কুলত আগষ্টৰ লাষ্টত কিছুমানৰ সেপ্টেম্বৰতো পাতিব সো মই সকলোকে ৰিকুৱেষ্ট কৰো যাতে তোমালোকে নিজৰ ওপৰত হে বিশ্বাসখিনি ৰাখা আৰু সেই বিলিফখিনি কেতিয়াও নিজৰ পৰা যাব নিদিবা আৰু এই লেসনটোৰ পৰা আমি এইটোৱে শিকো তোমালোকে নাভাবিবা যে a letter to God is just only a chapter to pass your English subject ঠিক আছে বাকি বেলেগো আছে তো তেনেকে অকল নাভাবিবা এই চ্যাপ্টাৰটোৰ পৰা মই বিচাৰো তোমালোকে লাইফত কেনেকে শিকিব পাৰা সেই বস্তুটো কিন্তু গম পাবা ওকে সো আহা চাও The house, the only one in the entire valley, set on the crest of a low hill. Crest মানে হল top. ওপৰত ঠিক আছে low hill এখনৰ ওপৰত এটা অকলশৰীয়া ঘৰ আছিল ঠিক আছে From this height, one could see the river and the field of ripe corn dotted with the flowers that always promised a good harvest. Okay? So, yate kole je ei ussatar pora, ki iman je uporot ase, tar pora ejon manuhe ki dekhibo, nodikhon dekhibo, aru duta bostu dekhibo. First, the river, second, the field of ripe corn dotted with the flowers that always promised a good harvest আৰু কি দেখিব যে এটা কৰ্ণ মানে মাকৈৰ ফুল দেখিব ডট ডট হয় ধুনিয়াকে ফুলি আছে তা আৰু সেই বস্তু এই দুটা বস্তু দেখিব ওকে আৰু এটা সাবা যে কি হে which thing promised a good harvest পৰীক্ষাত খুদিব পাৰে যে কি হে এটা ভাল হারভেস্ট মানে ভাল খেতি এটাৰ মানে আমাক প্ৰমিস কৰিব পাৰে সেইটো কি হল the field of ripe corn dotted with flowers তো জিতু ফুল মানে একদম ডটেড কৰ্ণেদি ফুল হয় ফুলি থকা এই ফিল্ড খনে আমাক ভাল শস্যৰ এটা মানে আমাক জাননী দিয়ে প্ৰমিস কৰে যেনেকৈ তুমি যদি ভাল কে কষ্ট কৰা প্ৰেক্টিস কৰা নিজক সময় দিয়া তেনে হলে এটা তোমাৰ ভাল ৰিজাল্ট হ'ব বুলি তুমি নিজকে মানে এটা আশা দিব পাৰা আৰু বিশ্বাসও কৰিব পাৰা তেনেকুৱা ধৰণৰ বুজি পাইছা বস্তুবিলাক সদায় কানেক্ট কৰিবা যে এই লাইনটো যে পঢ়ি আছো এইটো মোৰ লাইফত কেনেকে মই এপ্লাই কৰিম নে এনে মই হাওয়াতে পঢ়িব লাগে পঢ়ি আছো এইবোৰ আমি কৰিব নালাগিব ঠিক আছে হাই প্ৰীতম হেল্ল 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 মই চাইছো ওকে Thank you so much. Please মন্দি শুনা কাৰণ তোমালোকে মন্দি যদি নুহুনা মোৰ বহুত বেছি বেয়া লাগিব আৰু তোমালোকৰ কাৰণেই মই চ্যাপ্টাৰটো আনিছো ক্লাসটো আনিছো গতিকে মই বিচাৰো তোমালোকে নিজৰ 100% দি প্লিজ পঢ়া কাৰণ তোমালোকৰ ভাল কৰিব পৰাটো তোমালোকক হেল্প কৰিব পৰাটোতকে ডাঙৰ কাম মই মোৰ কাৰণে আৰু বেলেগ আছে বুলি মই নাভাবো এজন প্ৰথম শিক্ষক হিচাপে ঠিক আছে so please pay attention ভালকে মনোযোগ দিবা the only thing that earth needed was a downpour or at least a shower downpour মানে heavy rain আৰু shower মানে কিনকিনিয়া বৰষুণ হলেও হল পৃথিৱীক লাগে মানে throughout the morning গুটি ৰাতিপুৱা Lencho who knew his fields intimately বৰ একদম ভালকে চাই আছিল he was observing everything closely মানে বৰ মনোযোগ দি কি কৰা যায় had done nothing else but see the sky towards the northeast so northeaster ফালে চাই আকাশৰ ফালে চাই আছে এই এনুকা তোমালোকে সাগে ভনিতা মেম আৰু মোৰ মেন্টি সেশনটো চাইছা তাতে মই লেঞ্চৰো কেটামান কোৱেশ্চন আনিছিলো প্লিজ তোমালোকে চালে গম পাবা PYQ তে বস্তুটো খুদিছিলে যে লেঞ্চৰ কোৰ ফালে চাইছে পাহাৰৰ ফালে নদীৰ ফালে আকাশৰ ফালে নে কোন ফালে তো আনসাৰ হ'ব টুৱাৰ্ডছ দ্য স্কাই ঠিক আছে এই বস্তুটো মনত ৰাখিবা ঠিক আছে বহুত বেছি ইম্পৰ্টেন্ট এটা এটা পইণ্টত এটা এটা কোৱেশ্চন ওলাই Now we are really going to get some water women ঠিক আছে তো নিজৰ ওয়াইফক তে কলে শুনাছোন আমি এতিয়া ন অলপ পানী পাম বৰষুণ নাহিলে তো পানী আহিব ন The woman who was preparing supper replied to তাই ইভিনিংৰ মিল এটা বনাই আছিল Yes God willing হয় ভগৱানৰ ইচ্ছা The older boys were working
in the field while the smaller ones were playing near the house until the women called them all come for dinner ঠিক আছে তো হিহতে মানে ধুনিয়াকে সৰু বাচ্চা কিটাই মানে বাহিৰত খেলি আছিল এনেকে তাহাতে আপিছত হিহতক ডিনাৰত খেলি আছিল ইয়াতে ডাঙৰ বিলাকে কাম কৰি আছিল আৰু হিহতক কলে যে ডিনাৰলৈ মাতা এটা কথা ইয়াতে পইণ্ট কৰিবা মনত ৰাখিবা that the women in the chapter mentioned a letter to God what she was doing. She was preparing supper and they called them her other family members for dinner. এই বস্তুটো কেতিয়াবা এক্সামত সেবাই কনফিউজ কৰি খুধা দেখিবলৈ পোৱা গৈছে সো এই বস্তুটো মানে তোমালোকৰ নলেজ চেক হ'ব যে they will check your understanding of this chapter তুমি কিমান ডিপ কে চ্যাপ্টাৰটো বুজি পাইছা নে এনে উপৰে উপৰে চকুমুজি এনেকে পঢ়ি গৈছা তেনেকে কিন্তু নহব একদম কয় নহয় যে ইগলস আই লাগিব একদম পুরা চকু পুরা মানে পয়েন্টত মানে পয়েন্ট টু পয়েন্ট তুমি মনত ৰাখিব পাৰিব লাগিব It was during the meal that just Lanshaw had predicted মানে এটা ভবিষ্যৎবাণী কৰা বুলি কয় big drops of rain began to fall আৰু মানে ডাঙৰ এনেকে বৰষুণৰ টোপাল পৰিবলৈ ধৰিলে in the northeast huge mountains of clouds could be seen approaching আৰু সেই northeaster ফালে ডাঙৰ clouds যেন আগবাঢ়ি আহি থকা approaching মানে moving forward আগুৱাই যেন আহি থকা যেন মানে লাগিছিল The air was fresh and sweet এতিয়া খুদিব পাৰে how was the environment কেনেকুৱা environment surrounding to কেনেকুৱা আছিল that day earlier the air was fresh and sweet বৰ ধুনিয়া আছিল বতাহসা কিন্তু তাৰ পিছতহে বিপদ স্টাৰ্ট হ'ল ওকে সো প্লিজ সকলোৱে মনোযোগ দি শুনা পুৰা একদম আৰু কাৰণ উত্তৰ কেটা তোমালকে দিব পাৰিব লাগিব ওকে ঠিকে আছে মনজিত লৈছো সোনকালে জিমা আমি সোনকালে পৰীক্ষাৰ আগে হেক কৰিম পাহৰি যোৱা নাই ৰিচিতা তুমি তো সদায় আহা ক্লাছত কিয় বাৰু পাহৰিম নিশ্চয় তোমালোক সকলোকে মনত আছে প্লিজ জনে অলৰেডি চাইছা তাতে ৰিভিজন কৰা যাৰ পঢ়া হোৱা নাই কি আকো মনোযোগ দিয়া ঠিক আছে তো এইটো এটা খুব ভাল অপৰচুনিটি তোমালোকৰ কাৰণে মই ভাবো নেক্সট যাও যদি আমি বেক কৰো যে the man went out for no other reason that to have the pleasure of feeling the rain on his body so মানুহজনে কি কৰিলে লগালগ বাহিৰত উলাই গল without any মানে বাকি ৰিজন একো নাই তেওঁ আৰু তেওঁ কিয় যে আনন্দ লব গল যাতে তেওঁ বৰষুণৰ টোপাল বিলাক গাত এনেকে পৰিবলৈ যেটো এটা কয় নহয় যেতি আমি ইগাৰলি কিবা এটা মানে বৰষুণৰ কাৰণে ওয়েট কৰো তুমি চাবাচোন আমি খুব একদম মানে বৰষুণত মানে ভিজি বিৰাট শান্তি লাগে ন গৰমৰ দিনত স্পেশালি মোৰটো তেনেকুৱা হয় তোমালকে জনাবা বৰষুণত ভিজি ভাল পোৱা নে নাই তোমালকে এবাৰ মোক জনাবা মইতো বৰষুণত ভিজি বহুত বেছি ভাল পাও এনে অলপ সলপ বেছি ভিজিলে তো আগতে মা দেউতাহতে গালি পাৰিছিলে এনে ৰেইনৰ হে মানে মাটিত যেতিয়া মানে বৰষুণ পৰে হে স্মেল টু এভৰিথিং মোৰ বিৰাট ভাল লাগে and when he returned he exclaimed আৰু he একদম আচৰিত হৈ কলে যেতিয়া he ঘূৰি আহিলে these aren't raindrops এটো তো raindrops নহয় falling from the sky আকাশৰ পৰা পৰা এইবোৰ raindrop নহয় এনেকে মানে he মানে was shocked কিয় shocked হল they are new coins প্ৰথমতে এতিয়া he হল আচৰিত হৈ কলে যে তেতিয়ালৈকে ভাবি আছে এইবোৰ মানে অকল বৰষুণ নহয় এইবোৰ নতুন কইন মানে সেই যে কইন মানে যে খুচুৰা পইচা হেতু কৈছে প্ৰথমতে তাৰ এই ভাবটো আছিল একদম মানে কি মানে কইন অফ ফিলিং অফ জয় বুলি যেটো এক্সক্লেম হলে তোমাৰ মানে বিভিন্ন ধৰণৰ ফিলিং হ'ব পাৰে ফিলিং অফ জয় সৰো সাডেন ফিলিং হ'ব লাগিব তো প্ৰথমতে তেও মানে ভাবিবই পাৰ না তো কৈছে নাই যেনেকুৱা কোনোবাই যদি আমাক বিপদত সহায় কৰে আমি কও যে নাই সেই তেও এজন ব্যক্তি নহয় তেও এজন ভগৱান তেনেকে আমি কও ন যে মানে ফুটটিতে আমি তো প্ৰথমতে তেও কলে যে এটো নতুন কইন again এটা পইন্টাৰ উলাব the big drops are 10 cents pieces big drops বিলাকক 10 cent মানে cents মানে এটো তেওলোকৰ পইচাৰ মানে কিবা এটা ইউনিটক কৈছে ঠিক আছে and the little ones are 5 তো তেও কলে যে big drops were 10 cents and small drops were 5 cents okay এই বস্তুটো মনত ৰাখিবা again important point তো এইখিনিলৈকে ক্লিয়াৰ হৈছে নে কেনেকুৱা লাগি আছে তোমালোকৰ
एकदम हमार कमेंट सेक्शन तो क्या हुआ तुम लोगों का आसाने नाय ओके वेलकम निहा আজি প্ৰথম চাইছা বঢ়িয়া ভালকে কৰিবা ক্লাসটো yes মই কৈ দিম আনসাৰ লং আনসাৰ কেনেকে বনাই লিখে ঠিক আছে okay great hi nikita hello ঠিক আছে নামটো লৈ আছো বাৰু নতুন নতুন জুন ষ্টুডেন্ট সকলোকে এবাৰে কলো মোৰ মৰমৰ ফ্ৰীডম স্কোৱাড বুজি পাই যাবা সকলোকে কৈছো বুলি দেই এতিয়া With a satisfied expression, he regarded the field of ripe corn with its flowers draped in a curtain of rain. So he mane iman besi mane bhal palar he kole je eibilak mane borokhun je porise eibilak ki hoy je mane borokhunor porda heven pori goise gutei mane zipal hoi gol bostukhini. But suddenly a strong wind began to blow along with the rain very large hailstones মানে এই হিল বৰষুণ দিলে তাৰ হিল বিলাক পৰিবলৈ ধৰিলে ডাঙৰ বৰষুণ আহিলে this truly did resemble new silver coins আৰু তেও কলে যে এইকেইটা খসাকে নতুন সিলভাৰ কইন মানে resemble মানে মিল থকা the boys exposing themselves to the rain বাচ্চা কিটায়ো লৰা কিটায়ো rain মানে বৰষুণত গল ran out to collect the frozen pearls ইয়াতে frozen pearls বুলি কওতে তোমাৰ এই hailstoneক কৈছে কাহা গয়া ইয়াহা ঠিক it's really getting bad now কিন্তু এটা চাবা যেতি হিল বৰষুণ হয় আমিও জানো লাহে লাহে পৰে হয়নে বৰষুণ যা তো এতিয়া কিন্তু এটো বহুত লাহে লাহে বেয়া হৈ গৈ আছে exclaimed the man মানুহজনে একদম কলে আৰু আচৰিত হয় I hope it passes quickly আৰু মই আশা কৰো যে এটো তৎক্ষণাত যাতে শেষ হৈ যাওক পাৰ হৈ যাওক it didn't pass quickly কিন্তু এটা দুখৰ কথা যে হেতু বৰষুণ যাক hailstone যে আহিছিলে hailstorm পাৰ নহল for an hour again important এক ঘণ্টাৰ বাবে the hail rain on the house the garden the hillside the cornfield on the whole valley the field was white as if covered with salt important point তো ইয়াতে rain যেটো আমাৰ hailstorm আহিছিলে it lasted for how many hours ঠিক আছে তো কিমান এক ঘণ্টা ধৰি আৰু কত মানে পৰিলে বৰষুণটো কেতিয়াবা এক্সামত সিকোয়েন্সত সুধিব পাৰে দেই এক্সামিনাৰে কিন্তু আজিকালি আমি খুব বেছি সাৱধান হ'ব লাগিব তো হাউস point number 1 the hail rain on the house the garden point number 2 the hillside point number 3 the cornfield point number 4 the whole valley point number 5 okay so কোনোবাই মোক খুধি আছিল যে ম্যাম লং কোৱেশ্চন কেনেকৈ মনত ৰাখিম তোমাৰ এটা সিকোয়েন্স আছে না তুমি বস্তুবিলাক মনত ভালকে ৰাখিব লাগিব উল্টা পাল্টাকে তো লিখিব নোৱাৰা তো বুজি পঢ়া হেতুৱে মেইন তো তেনেকে হলে নিশ্চয় পাৰিবা so এই পইণ্ট কেইটা মনত ৰাখিবা ঠিক আছে and the field was white as if covered with dash পৰীক্ষাত সুধি দিলে sugar sand salt rock বুজি পালা তো এক্সামত আনসাৰটো হ'ব salt এটা পইণ্ট মই একদম মানে পঢ়িব এনেকে লাগিব যে সিআইডি বিলাকে যে পুৰা যে এনেকে চাই ন হ্যাঁ ये कहां से आ गया এনেকুৱা টাইপ কে বুজি পাইছানে ফুল মানে তোমাৰ কনসেন্ট্ৰেশন দি তুমি পঢ়িব লাগিব তেতিয়াহে we will be able to score good marks best marks আৰু বুজিমো আৰু পাৰিমো তো এইটোৱে মন্ত্ৰ এনে আমি কি কৰো ইংলিশ বুলি মই গম পাও যে তোমালোক বহুত হয়তো এছএমএছ মিডিয়ামৰো আছা তেওঁলোকৰ কাৰণে ইংলিশখন টান লাগে কিন্তু সেই প্ৰবলেমটো সলভ কৰিবলৈ আমি তোমালোকৰ মাজলৈ আহিছো অসমীয়া আমাৰ মাধ্যমৰ মিডিয়ামৰ ছাত্ৰ ছাত্ৰীখিনিক আৰু বিশেষকৈ মই জানো আমাৰ এছএমএছ মিডিয়ামৰ
মৰমৰ আমাৰ ষ্টুডেন্টস খিনি সিহঁতে ইংলিশ সাবজেক্টটো বৰ টান পায় তো সেই প্ৰবলেমটো সলভ কৰিবলৈ মই ইয়াতে তোমালোকৰ তাত আছো আমাৰ পিডব্লিউ অসমৰ এইটোৱে চেষ্টা যে যাতে তোমালোকক আমি এই সাবজেক্টটো আৰু মই ইজি কৰিব পাৰাৰ মই তোমালোকক ইয়াৰ পৰাই প্ৰমিস কৰিলো তোমালোকে আজি বেটছৰ এইটো ফাৰ্স্ট ক্লাস সেইকাৰণে ওয়াইটিত আমি ফাৰ্স্ট ক্লাসটো ফ্ৰী দিছো তাৰ পিছত আমি বেটছত ক্লাসখিনি স্টাৰ্ট হ'ব তো বেটছটো ইয়াতকৈ মানে এনেকৈ আমি কৰিম আৰু ডেইলি ৰিভিজন ডিসকাশন হ'ব ভালকে কৰিম আৰু আমি নিশ্চয় এই সাবজেক্টটো পানি বনাম আৰু মই তোমালোকক এইখিনি 100% গ্যাৰান্টি দিছো সো ইউ ক্যান ট্ৰাষ্ট মি ঠিক আছে নাই কৰা ইগনোৰ নাই কৰা পঢ়া মই কমেন্ট চাম বাৰু এইখিনি কৰি মই কমেন্ট খিনি চাম ঠিক আছে not a leaf মানে পাত এতিয়া কোনোবাই যদি লিফৰ জায়গাত লিভ লিখি থয় কাটি দিব স্পেলিং remained on the trees এটাও মানে পাত বাসি থকা নাছিলে the corn was totally destroyed আৰু corn একদম বেয়াকে fully সম্পূৰ্ণকে ধ্বংস হৈ গৈছিলে destroyed মানে ধ্বংস হোৱা the flowers were gone from the plants এতিয়া ফুলবিলাক গছৰ পৰা নোহোৱা হৈ গৈছিলে মানে সৰি গল Lencho's soul was filled with sadness আৰু লেঞ্চৰ আত্মাটো দুখেৰে ভৰি পৰিল এতিয়া তাৰ ৰিজাল্টটো as a result মানে after the hailstorm what happened কি আছিল not a leaf remained not a single leaf remained on the plant on the trees the corn was totally destroyed and the flowers were gone from the plants এইটো হল ইয়াৰে hailstormটো অহাৰ পিছত লেঞ্চৰ ফিল্ডৰ অৱস্থা তাৰ ভ্যালিত খনত যে কি আছিল যত তাত কি অৱস্থা হৈছিল আৰু তাৰ মনটো বৰ আত্মাটো বৰ দুখেৰে ভৰি পৰিল when the storm had passed যেতিয়া ধুমুহাজাক পাৰ হৈ গল he stood in the middle of the field আৰু he পথাৰৰ মাজত থিয় হল পজিশনটো কি মিডল মানে মাজত and said to his sons আৰু তাৰ লৰা কেজনক কলে a plague of locusts would have left more than this plague মানে হল গ্ৰুপ এটা locust মানে হল এই যে কীট পতংগ বুলি যে ইনসেক্ট বিলাক কয় যে যিবিলাকে তোমাৰ মানে ফিল্ডত গৈ ক্ৰপ বিলাকক খায় তো তা হস্তাগে ক্ৰপৰ দল এটাইও সাগে অলপমান এৰিলে হেতে ইয়াতকৈ বেছিকে এৰিলে হেতে মানে the hailstorm was more dangerous than the attack of a plague of locust etu monot rakhiba olop sage plague of locust e olop kiba mane eta erile heten yat koi I mane ekku era nai the hailstorm left nothing ekku nerile sob he karon ei kotha tu lenchoi kyo koise porikhat hudibo pare because he was a farmer and he knew his fields intimately or very well তুমি আনসারটো দিব লাগিব পৰীক্ষাত কিন্তু অ্যানালিটিক্যাল বেসড কোয়েশ্চন হুডা স্টার্ট কৰা কৈছে তোমাক বা বেলেগ কে যদি মক কম্পিটেন্সি তুমি মানে কিমান বুজি পাই আছা তোমাৰ আন্ডাৰস্ট্যান্ডিংৰ ওপৰত কোয়েশ্চন দিব বুজি পাইছা তো এই বস্তুখিনি ভালকে মনোযোগ দিবা আৰু তোমালোকে মোক জনাবা যে এই ট্ৰিক বিলাক তোমালোকৰ কেনেকুৱা লাগি আছে আৰু এনেকুৱা ঢেৰ ট্ৰিক আৰু বহুত আছে যত তোমালোকে যদি এই ট্ৰিকে তোমাক হেল্প কৰিব টু স্কোৰ 100 marks in this subject so you can join us okay यही है बात एबार कमेंट खिनि ओके চাই লৈছো হাফ ইয়ারলি কমপ্লিট বঢ়িয়া ওহো মাইনা বড়া ভালকে পঢ়িব লাগিছিলে ন প্ৰেক্টিস কৰিবা हाय पूजा नहीं पहाड़ा क्यों पहाड़ीम बारू कैसे तुमको भूल जाऊं मैं यस इजी तो बहुत ভাল মজা तार पिছত that night was a sorrowful one আৰু বৰ দুখৰ আছিল হেই ৰাতিটো ঠিক আছে all our work for nothing গুটে আমাৰ কাম এনে গল
There is no one can help us. আমাক কোনেও সহায় কৰিব নোৱাৰে. We will go hungry this year. আমি এইবাৰ ভোকত মৰিব লাগিব. এনেকৈ লেঞ্চয় মানে কথাষাৰ কৈ আছে. Okay. এতিয়া তোমালোকে মোক কোৱাচোন এই প্ৰশ্নটোৰ আনসাৰটো দিয়া. Where was Lencho's house situated? ক'ত আছিলে লেঞ্চৰ ঘৰটো? একবাৰ উত্তৰটো দিয়া. পল লগাই দিছো মই. এবাৰ চাও কোনে কোনে দিয়ে. 100% আহে নে নাহে? বহুতেতো কৈছে হাফিয়াৰলি তো মোৰ পঢ়া হৈ গৈছে. अब देखते हैं किसका हुआ है और किसका नहीं. কোৱা, বলিয়ে. সিদিনাখন মেণ্টি সেশনটো বঢ়িয়া লাগিলে দে. ইমান তোমালোকে হেল্প কৰিলা ন আমাক দুয়োকে, ভনিতা মেম আৰু মোক. সো থ্যাংক ইউ. আজিও তোমালোকে নিজৰ কাৰণে কৰা. ক্লাছবিলাক সব ফেকাল্টিৰে মানে এটেন্ড কৰা আৰু তোমাৰ ভাল নিশ্চয় হ'ব. মজা. উত্তৰকেইটা দেখিয়ে ভাল লাগিছে. আজি যোনে ক্লাছটো মাজতে এৰে আৰু যোনে নাচালে তাৰ বহুতখিনি লছ হ'ব বুলি মই ভাবো দেই. 100% লছ হ'ব, কাৰণ মজা ৰিভিজন এটা মিছ হ'ব. ঠিক আছে, ৰকো ৰকো, এক মিনিট হা. আচ্ছা, তোমালোকে পাইলেন্সত থ্ৰু দি কৰা নে? পাইলেন্স তোমালোকক অলৰেডি চাগে কোৱা হৈছে. পাইলেন্সত থ্ৰু দি এপটো ডাউনলোড কৰি এমচিকিউ কৰিবা. তো ইয়াতে ফাৰ্ষ্ট তোমাৰ 92.11% ষ্টুডেণ্টছ আনসাৰ্ড কাৰেক্টলি. কান্তিকা, দীপশিখা, প্ৰাৰ্থনা. গ্ৰেট, মজা মজা মজা. হয় নম্বৰ 2. বাহ, 100% আহিলে আৰু ভাল লাগিলেহেঁতেন. বাকি কোনে? প্ৰাৰ্থনা, জুনেদ, মই ফাইনেল কম হা. তৰালি আছে, হীৰামণি, জুহি, নিশান, কৃষ্ণা, সাইফুল. গ্ৰেট. নেক্সট, why was Lencho constantly looking towards the northeast? কিয় চাই আছিল নৰ্থ ইষ্টৰ ফালে? ৰেইন বুলি দি থোৱা বা ক্লাউডছ বুলিও থাকিব পাৰে পৰীক্ষাত, হলেও ইমান হেৰি কৰিব নালাগে. আই এম মেকিং দিছ ইজি. So he was কি? Expected visitors, আলহী. He wanted to go there. শেষ হ'ব আৰু নে he was expecting rain, he lost something there? (89.61) students answered correctly. মজা, great. এইবাৰ আৰু আছে নে? আছে. এইটো মজা, মানে মোৰ কোৱেশ্চনটো খুব সুধিব পাৰে. What did the ripe corn flowers indicate? কি বুজাইছে? মই বুজাওতে কলো তোমালোকক, চোৱাচোন উত্তৰটো দিয়া. টাইম শেষ হ'ব হৈ আছে, আনসাৰ বিলাকো আহি আছে. আৰু মাজে মাজে ফায়াৰ আৰু লাভ ইমজি দি যাবা, পাহৰিলেই নেকি ইহঁতে. তোমালোকে জানাই দেখোন মই কিমান ভাল পাওঁ ফায়াৰ আৰু লাভ ইমজি. দি দিয়া, দেখুৱা. show some love. So good harvest, yes. 82.67 students answered correctly. Dipshika, Kantika, Prathana. ইহঁত ফাৰ্ষ্ট মানে 1 2 3 কেইটা মই কৈছো. নেক্সট, কাহা হে questions? ওকে. उत्तर 100% आहा নাই কিন্তু এতিয়ালৈকে. What was the only thing the art needed? क्या चाहिए था आर्ट को? কি লাগে?
ডলি দৃষ্টি ৰেবতী উত্তৰ আহি আছে সবৰে পৰা ওয়াও মজা লাগিছে পঢ়া শুনা বঢ়িয়া চলি আছে আৰু ভাল লাগিছে আৰু তোমালোকে জনাবা যে নেক্সট তোমালোকে মোৰ পৰা কি টপিকত মানে মই আনিব লাগে ওয়ান শট মোক এবাৰ কমেন্টত লিখিবা হা মই জানিব বিচাৰো ওহো আচ্ছা তোমাৰ মাৰ নাম হ'ব মা বা বাইদেউৰ নাম ইয়াতে একাউণ্টত যিটো নাম দেখাই মই সেইটোৱে ললো কুৰ্গ ওকে কুৰ্গটো ঠিক আছে নেলসন মেণ্ডেলা পৰাগ দেখাই বৰ ধুনীয়া কথা উদিছে বাকি ক্লাস বিলাক কিয় ফাৰ্ষ্টৰ পৰা কৰিলে কৈ আছো I have answers for your question ৰবা এক মিনিট ফাৰ্ষ্ট চেক কৰিব Tritisman Dipshika Pratana yes 1 2 3 yeah great guys যে what was the only thing the earth needed a downpour or shower আচ্ছা এজন ষ্টুডেন্টে মোক কোৱেশ্চন খুদিলে পৰাগে মই লব লাগে বুলি ভাবিলো সোৱা পৰাগ এতিয়া হয়তো বহুত ষ্টুডেন্ট আছে তেওঁলোকে এতিয়া ক্লাসটো জয়েন কৰিম বুলি ভাবিছে তো তাহাতে উড়ানত যদি ফাৰ্ষ্টত লয় তা তেওঁলোকৰ অলৰেডি আমাৰ কোৰ্স প্ৰায় আধামান গোল হয়নে নহয় তো তেওঁলোকৰ বহুত প্ৰবলেম হ'ব সেই কাৰণে নতুনকে জনে আমি আকৌ নতুনকে সেই বস্তুখিনিয়ে পঢ়া কিন্তু কি হল উড়ান 1ত গলে তেওঁলোকৰ লাভ নহব তোমালোকৰটো অলৰেডি আগবাঢ়ি আছে সেই কাৰণে উড়ান 2.0 আৰু উড়ান 1 টো একদম পৰীক্ষাৰ আগমুহূৰ্তলৈকে চলিব এটোও চলিব আৰু আমি চেপ্টাৰখিনি টাইমত শেষ কৰিম হেতুৱে আমাৰ পইণ্ট love you too কোনোবাই দিছে love you বুলি ভাল লাগে দিয়াচোন ক্লাছৰ মাজে মাজে ইমান ধুনীয়া ধুনীয়া মেছেজ পাই থাকিলে why did Lencho go out during the rain क्यों गया था कहाँ गया था उत्तर दीजिए एक इनसाइड क्वेश्चन এইবিলাক পৰীক্ষাত এনেকুৱাই আহিব তো তোমালোকে ভাবা যে কিটো লেভেলৰ প্ৰিপাৰেচন আমি বেটছত কৰাম তোমালোকক সো ইটস আপ টু ইউ যদি তোমাৰ পেৰেন্টসে বিচাৰে পেৰেন্টসকো দেখুৱাব পাৰা যে আমি কেনেকুৱা ধৰণৰ শিকাও তো তেওঁলোকে চালে আৰু বেছি ভাল হ'ব কাৰণ মই ভাবো যে লৰা ছোৱালীৰ কাৰণে মাক দেউতাকতকে ভাল কোনো ডিসিশন ল'ব নোৱাৰে তো show them these classes okay আহি আছে উত্তৰ ওয়াও মজা দেখুন ইমান স্মার্ট আমাৰ ফ্রিডম স্কোয়াড মজা yes মানে বহুত দিন যেতিয়া কি ৰখি আছিল ৰেইনৰ কাৰণে তো to enjoy feeling the rain on his body yes correct চাও কি মানে 77.27 students answered correctly বাকি খিনিয়ে ডি বুলিও ভাবিলে কিছুমানে এ বুলিও ভাবিলে ঠিক আছে তো ধৃতিস্মান দীপশিকা প্ৰাৰ্থনা ইহতে 1 2 3 বাকি মনজিত হতে কাব্যন ওকে মনজিত তো কল দুজন আছে মনজিত কৃষ্ণা হেমন্ত দীপশিখা অনুৰাগ ওকে কান্তিকাৰ নামটো ললো সবা তোমালোকক মই এটা কথা কও হা বস্তু এটা বুজাই এতিয়া হয়তো বহুতে মোক কবা যে মেম আমিও আনসাৰ দিছো লিডাৰ বোৰ্ডত নামটো অহা নাই কিয় আমাৰোতো দুখ লাগে কাৰেক্ট লাগে মই 100% সেই কাৰণে মই তোমালোকক এটা কথা কও যে আজি যাৰ একেটা ভুল হৈছে কিহতে ইখিনি মেক শিওর কৰা যে পৰীক্ষাতে বস্তুখিনি ভুল নহয় পইণ্টটো বুজি পাইছানে এই বস্তুখিনি এই ভুল চাবা মূৰ্খহে এটা ভুল দুবাৰ কৰে বুজি পাইছা জ্ঞানী লোকে নকৰে জ্ঞানী লোক আৰু এজন নাজানা মানুহ এইটোৱে পাৰ্থক্য সো সেই কাৰণে স্মার্ট হোৱা নিজকে এইখিনি লেভেল আপ কৰা যাতে এবাৰ ভুল হল এইটোৱে তোমাৰ শেষ ভুল আজি ক্লাছত যি ভুল কৰিলা জুনে উত্তৰখিনি ভুল হল আজিয়ে যাতে হেতু শেষ পৰীক্ষাত কিন্তু হেতু হ'ব নোৱাৰিব এনেকুৱা মাইন্ডসেট এটা এনেকুৱা এটা এটিটিউড নিজৰ তাতে আনা বিকজ অল অফ ইউ আৰ ইন ক্লাছ 10 জীৱনৰ প্ৰথম পৰীক্ষা এটা দিবা হেমালি নহয় এইটো মই এইটো কোৱা নাই যে তুমি সোসাইটিক দেখবা নিজক কাবাক লগত নিজক কম্পেয়াৰ কৰিবা তোমাৰ নেইবাৰৰ লগত নেইবাৰৰ লৰা ছোৱালীৰ লগত নিজৰ ক্লাছমেটৰ লগত কাবাক শো অফ কৰিবা নো পঢ়া নিজৰ কাৰণে ইয়াতে যে ভুল হৈছে ইয়াতে ভুল হোৱা মানে এইটো নহয় তোমাৰ ফাইনেল এইটো তোমালোকৰ আজি পৰীক্ষাটো আমি ইয়াত প্ৰেক্টিস কৰি আছো আমি ইয়াতে মেট্ৰিকত ফাইনেল যোনদিনাখন ইংলিশ দিব যাবা সেইটোহে তোমাৰ ফাইনেল এক্সাম তো এইখিনি বস্তু মই একদম ক্লিয়াৰ কৰিব খুজিছো ইয়াতে চাবা মই এটা কথা তোমালোকক একদম ষ্ট্ৰেইট ফৰৱাৰ্ড কো যে
মই ন ষ্টুডেণ্টৰ মাজত মানে পাৰ্চিয়েলিটি কৰা ভেদভাৱ ৰখা টিচাৰ নহয় মোৰ এটাই বিলিভ এজ এ টিচাৰ ইমান বছৰ এক্সপেৰিয়েন্সৰ পৰা মই এইটোৱে বুজি পাইছো যোনে কষ্ট কৰে সিয়ে টপাৰ যোনে নিজে কষ্টৰ মতে ফলটো পাইছে কিন্তু কষ্ট নকৰাকে যদি টপাৰ হোৱা সপোন দেখি আছা সেইটোহে ডাঙৰ এটা ফুলিশনেছ মূৰ্খামি সো মই ভাবো তোমালোকে মোৰ কথাটোত এগ্ৰি কৰিবা যদি কৰা এটা থাম্বস আপ দিবা আৰু এই বস্তু ইয়াৰ পৰা ভুলখিনি শিকি যোৱা এই ভুলখিনি যাতে পৰীক্ষাত নহয় ইয়াতে আমি প্ৰেক্টিছ কৰি আছো কয় নহয় যুদ্ধত যুজাৰ আগতে তুমি যুদ্ধত মানে আগতে যদি তেজ বুৱাই লোৱা প্ৰেক্টিছ কৰি লোৱা তেনেহলে যুদ্ধত তোমাৰ মানে কম হ'ব কাৰণ তুমি অভ্যস্ত হৈ যাবা এই কোৱেশ্চন বিলাক যেতিয়া অলৰেডি তুমি কৰিবা তুমি এক্সামত ফেমিলিয়াৰ হৈ যাবা বস্তুটোৰ প্ৰতি ঠিক আছে তেতিয়া তোমাৰ অলপো ভুল নালাগিব আৰু মই ভাবো তোমালোকে মোৰ কথাখিনি শুনিবা আৰু যোনে নুশুনে ও পছতায়েগা মই হেতুৱে কলো ইংলিছৰ এক্সাম দি আহি দুটা অপশন আইদাৰ বি হ্যাপি और बी सैड एटू तुम्हार ऊपर डिपेंड करे तुमको हैप्पी होना है या दुखी होना है हाय हाय मैं नपढ़िलु ने वा मैं पढ़ाखिनि गुटे पारिलु भाई क्लास करी माने बहुतखिनि शिकिलु और पारिलु मैं तुमार ऊपर डिपेंड करे तुमी केनेके निजर ऊपर की करिब बिचारा कारण क्लास 10 হয় সৰু তোমালে কলে ইমানো সৰু নহয় বস্তুখিনি সব 10ত পঢ়াৰ লগে লগে কয় না আমাৰ হোশ উৰি যায় কাৰণ মা দেউতাই আমাক কয় যে পঢ়াত স্কুলৰ স্যাৰ বাইদেউ সকলে কয় পঢ়া আমিও কও পঢ়া গতিকে নিশ্চয় কিবাটো এটাটো আহি যায় ন সিৰিয়াসনেস এটো নরমাল হয় তো গতিকে টেনশন ওভার এবোৰ বেছি ভাবি লাভ নাই পঢ়ি যাব লাগে তো হোৱাই ওয়াজ লেঞ্চৰ সোল ফিল্ড উইথ স্যাডনেস কিয় তাৰ মনটো দুখেৰে কিয় ভৰি পৰিছিলে তোমালোকে কি ভাবা क्या होगा ओके পাইলেন্স কাম কৰা নাই একো নাই তুমি ইয়াতেই দিয়াচোন উপায়টো নাই কাম নকৰিলে চিন্তা কৰিব নালাগে পঢ়াটো ৰখিব নালাগে মই নাই মইতো ইয়াতে আছো তোমালোকৰ সন্মুখত প্ৰাচুৰ্যই কৈছে হাই মেম আজি মই আপোনাৰ ক্লাছটো ফাৰ্ষ্ট জয়েন কৰিছো আৰু ক্লাছটো কৰি বহুত ভাল লাগিছে থ্যাংক ইউ সো মাচ ফৰ জয়নিং দ্য ক্লাছ থ্যাংক ইউ নিশ্চয় তোমালোকে ভাল মাৰ্কস পাবা এইখিনি মোৰ গ্যাৰেন্টি আৰু মই জানো তোমালোকে পাৰিবা থ্যাংক ইউ বৰ ধুনীয়া ধুনীয়া কমেন্ট বৰ মৰম বহুত মৰম তোমালোকলে এতিয়া হয় অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ तो किसने दिया है 92.13% स्टूडेंट्स आंसर्ड करेक्टली वाह कौन है ये धृतिस्मान दीपशिखा प्रार्थना मैं फाइनल नाम तो कम अभिज्ञान नतुन नाम एटा पालो हेकारने ललो निशान अर्पिता अनुराग दीपशिखा कांतिका हतक मैं पाएस ठीक है तो ग्रेट मजा यू आर ऑन राइट ट्रैक करेक्ट उप्स क्वेश्चन है कि बार आको चैप्टर ठीक है অলপ ফান ওয়েট কৰিম বুলি ভাবিলো মই ক্লাছটো ঠিক আছে সো এতিয়া নেক্সট আমি প্যাৰাগ্ৰাফলে আগবাঢ়ো কি হল তাৰ পিছত সো বাট ইন দ্য হাৰ্টস অফ অল হু লিভড ইন দ্যাট সলিটাৰী হাউস মানে দ্যাট লোনলি হাউস ৰবাহা মই হাইলাইটাৰটো ইউজ কৰিলে বেছি ভাল হ'ব ইয়াতে একদম মনোযোগ দি পঢ়া আজি ক্লাছটো মই সেই কাৰণে ফুল এক্সাইটেড হৈ মানে ফুল এনাৰ্জিত কৰি আছো যাতে অলপ বৰ নালাগে কোনোবাই যদি ৰেকৰ্ডেডো চাই ওকে So in the middle of the valley there was a single hope আৰু এটা মানে সেই ভ্যালি কোনত যেটা গুটি ধ্বংস হৈ গল তাতে একমাত্ৰ এটাই আশা আছিল কি help from God wow what a line অথৰে মানে মোৰ দিল জিত ইমান ধুনিয়া ভগৱানৰ ওপৰত বিশ্বাসৰ ওপৰত কোনোবাই কেনেকে ইমান ধুনিয়া লিখিব পাৰে ওয়াও হসাকে এজন ৰাইটাৰেহে লিখিব পাৰে ডোন্ট বি আপসেট মন বেয়া নকৰিবা
even though this seems like a total loss, যদিও এটো seems মানে লাগিছে যে সম্পূৰ্ণ আমাৰ ক্ষতি হৈছে, remember no one dies of hunger, মনত ৰাখিবা কোনেও ভোকত নমৰে, that's what they say, no one dies of hunger, আৰু সেইটোৱে সিহঁতে কৈছে যে কোনেও নমৰে ভোকত. All through the night Lencho thought only of his one hope, the help of God. আৰু গোটেই ৰাতিটো লেঞ্চই এটাই বস্তু ভাবি আছে যে ভগৱানৰ পৰা সহায়. Whose eyes, as he had been instructed, see everything, see what is deep in one's conscience. Conscience মানে হল বিবেক. যাৰ চকুৱে, এটো ভগৱানৰ কথা কৈছে, যাৰ চকুৱে as he had been instructed, যেনেকৈ মানে instructed মানে যেনেকৈ কোৱা হৈছে কিবা এটা, see everything, যেনেকৈ ভগৱানে কয় তেনেকৈ চাইছে সকলো বস্তু, even what is deep inside, deep in one's conscience, আৰু কাৰোবাৰ মনৰ ভিতৰত কি চলি আছে সেইটো ভগৱানৰ পৰা লুকাই নাথাকে. বহুত এটা ইম্পৰ্টেন্ট পইণ্ট. ঠিক আছে, সেইকাৰণে অসমীয়াত এটা বৰ ধুনীয়া লাইন আছে দেই, পবিত্ৰ হৃদয় যাৰ ভগৱান সহায় তাৰ. গতিকে বাহিৰা মানুহৰ আগত তুমি মিছা কথা কৈ চলি যাব পাৰা চলাহী কথাৰে, বাট তোমাৰ মনৰ ভিতৰত তুমি কোন, কি চলি আছে সেইটো কিন্তু সেই ওপৰৱালা ভগৱানে চাই আছে, আৰু তেওঁৰ চকুৰ পৰাতো কৈ নেহি বচ পায়েগা. সো একদম নিজৰ প্ৰতিও লয়েল হোৱা, পঢ়া শুনা ভালকে কৰিবা. বুজি পালা? একদম মানে এই কথাষাৰ একদম সঁচা লাইফত মনত ৰাখিবা এই বস্তুখিনি. Lencho was an ox of a man. Ox of a man, এটো এটা ফ্ৰেজ হয়, ইয়াৰ অৰ্থটো হ'ল a very hard working man. Okay? Strong and hard working, বহুত বেছি মানে কষ্ট কৰিব পাৰে. তো লেঞ্চৰ বিষয়ে, who was Lencho বুলি ক'লে তুমি এটো লিখিব পাৰা, Lencho was an ox of a man, working like an animal in the fields, and he is very hard working. এটা ষাঁড় গৰুৰ দৰে কষ্ট কৰিব পাৰে, মানে জন্তুৰ দৰে কষ্ট কৰিব পাৰে. But still he knew how to write. Wow, that means he is a literate person. তেওঁ জানিছিলে লিখিব কেনেকে লাগে. নৰ্মেলি এজন ফাৰ্মাৰ বুলি ক'লে আমাৰ মাইণ্ডত কি আহে? He is a farmer. How can he write something? Or does he know how to read and write? জানে নেকি? No. কিন্তু Lencho was completely opposite to that. He was a literate man. Literate বুলি কিয় ক'লো? কাৰণ লিখিব জানে, পঢ়িব জানে তেওঁ. এতিয়া the following Sunday, মানে next Sunday at daybreak. Daybreak শব্দটোৰ অৰ্থটো পৰীক্ষাত কেতিয়াবা সুধিব পাৰে, যে দুকমুকালিটো মানে ৰাতি হয়, ৰাতিপুৱা আহিলে. He began to write a letter. When did he begin to write a letter to God? At daybreak. মনত ৰাখিবা, মানে daybreak মানে দিনটো যেতিয়া মানে ভাঙি যায়, ৰাতিৰ পৰা ৰাতিপুৱা হোৱাৰ সেই দুকমুকালিৰ সময়খিনি, which he himself would carry to town. টাউনলৈ যাব, because তেওঁতো গাঁৱত থাকে, ভেলিত থাকে, and place in the mail, আৰু মেইল বক্সত. এই যে ৰঙা কালাৰৰ যে আগতে বক্স এটা আছিলে ন, আজিকালিতো পোষ্ট অফিচত সেইটো নোহোৱাই হ'ল বাৰু, আমি সৰুতে দেখিছিলো, আৰু মোৰ বস্তুটো বিৰাট মানে কোনো ৰেড কালাৰ দি ধুনীয়াকে থাকে, তোমালোকে দেখিছা চাগে পোষ্ট অফিচৰ বক্সটো, ইমান মানে ধুনীয়া লাগিছিলে ন, মই সদায় ৰৈছা, আৰু কেতিয়াবা মানে চাওঁ আৰু হাতখন দি, ভাও কিবা আছে এনেকুৱা টাইপ, নাজানো ন তেতিয়া. It was nothing less than a letter to God. Okay, the letter was about, but Lencho wrote that letter to whom? To God. ভগৱানলৈ লিখিছিলে, গডৰ জিটো কেপিটেল লিবা. ये important point है, याद रखने के लिए. এবাৰ মই কমেন্টস খিনি চাইছো, कौन क्या पूछ रहा है, কিবা এটা কমেন্ট আহা যেন পাইছিলো, কি ক'লে মেম ক্লাস 10 তুমি এবাৰ এপটো আমাৰ PW এপত গলে গম পাবা, মই এতিয়া ইমান গম মনত নাই এক্সাক্ট কিমান হয়. মোৰ নামটো স্বাধীনতা মেম, স্বাধীনতা হয়, বহুতে মোক ফ্ৰীডম মেম বুলিও মাতে, সো তোমাৰ ইচ্ছা. ওকে, পূজাই কৈছে যে মেম মাই নেম ইজ পূজা বৰ্মন, মেম ইউ আৰ দ্য বিগেষ্ট ৰোল মডেল ইন মাই লাইফ. মাই গড, বহুত ডাঙৰ কথা এটা ক'লা, থেংক ইউ ছ' মাছ.
মই যদি অলপ হলেও তোমাক ইনস্পায়াৰ কৰিব পাৰিছো তোমাক গাইড কৰিব পাৰিছো মোৰ কাৰণে বহুত ডাঙৰ কথা এজন শিক্ষক হিচাপে ইয়াতকৈ বেছি মই কি আশা কৰিব পাৰো ষ্টুডেন্টৰ পৰা গতিকে ভাল লাগিছে তোমালোকৰ যদি মোৰ ক্লাছটো ভাল লাগিছে কৰি দেই ওকে বঢ়িয়া বঢ়িয়া মনজিতে কৈছে সকলোৱে বুজি মনজিতেতো বুজি পাইছে বাকি বিলাক যোনে চাই আছে এতিয়া ক্লাছটো মোৰ সকলোৱে বুজি পাই আছা নে একো নাই পাইলেন্স কেতিয়াবা কাম নকৰিব পাৰে ওকে গ্ৰেট বঢ়িয়া মজা মজা সো এতিয়া চোৱা গড হি ৰোট ভগৱান তেওঁ লিখিলে যেনেকৈ তুমি তোমাৰ লগ হলে ৰাহুল বা ঋতিকা এনেকৈ লিখিলা ইফ ইউ ডোন্ট হেল্প মি তুমি যদি মোক সহায় নকৰা my family and I will go hungry this year মোৰ পৰিয়ালটো আৰু মই এবাৰ ভোকত থাকিব লাগিব I need 100 pesos very very important how much money did Lencho need কি কিমান আছিল 100 pesos in order to sow my field again why did he need that money that much money to sow মানে ৰুৱা ফিল্ডখনত আৰু যাতে ক্ৰপ হি ৰুব পাৰে okay and to live until the crop comes aru jate ami jiyai thakibo paro he khai pale he mane olop poisa kini di bostu kini jetia lekar notun crop nahe karon khetiok bilakor ki je jikhini hoysyo utpadan hoy production hoy hekhini bikri kori teoloke gute bosor tu chole hekhini tokare hoine ba olop rakhe olop bikri kore teni kore because the hailstorm aru he described everything the tragedy that happened with him with his family to god okay this and this happened god bhagavan itu jenuka mane lencho enekwa je ami jeneko nijor kunuba apun manu logor ma deutak ma muk etu hol janane aji muk eneke kole janane schoolot omuk tik baido eneke kole omuk logor jane ma eneke kole ma bor dukh legile যাক আমি নিজৰ বুলি হব তাৰ লগতে তো মনৰ কথাখিনি পাতো ন যাকে তাকে তো কই নপৰো তো লেঞ্চো ৰোট এভৰিথিং যে জি বেচেৰাটোৱে ভুগিলে কিমান এটা মানে সহজ সৰল মানুহ he wrote to god on the envelope and what did he write on the envelope to god ভগৱানলৈ এখিনি মনত ৰাখিবা যেতিয়া এখন লেটাৰ হয় লেটাৰখনৰ এনেকে he to god বুলি লিখি দিলে ঠিক আছে ভগৱানলৈ পিছফালে এড্ৰেছ এটা লিখিব লাগে নে তু অমুক তেনেকুৱা put the letter inside and still trouble went to town aru letter khon bhorai lole aru gusi gol town lole at the post office he placed a stamp on the letter khonot eta stamp logale enuka sari kunia kiba ta koru eta thake enekua eta thik ase logai lole and dropped it mane pelai dile into the mail box ot eneke pelai dile drop kora mane enukua etu okay of the employees who at the post office he placed it all of the employees who was a postman and also helped at the post office went to his boss laughing heartily and showed him the letter to god ঠিক আছে আৰু তাৰ post office employer এজনে মাজত লেটাৰখন পালে ঠিক আছে লেটাৰখন পালে আৰু পোষ্টমাষ্টাৰক দেখাবলৈ গ'ল one of the employees who was a postman তো তাতে জুনে আছিল জুনজন এজন postman হয় he found that letter and helped at the post office june help kore postman bilak je thake went to his boss laughing heartily birat ekdom dil se haha boli jaga ekdom antor pra hahile aru hahi
showed him the letter to God. আৰু ভগৱানলৈ চিঠিখন ভগৱানৰ সেই চিঠিখন দেখুৱালে যে চাওকচোন স্যাৰ কোনোবাই ভগৱানলৈ চিঠিখন লিখিছেহে প্ৰথমতেতো গলে আচৰিত লাগে ন তোমালোকৰো নিশ্চয় আচৰিত লাগিছে বা মোৰো লাগিছে বাপ ভগৱানক বিশ্বাসটো ঠিক আছে বাট লেটাৰ লেখাটো মানে বহুত ডাঙৰ কথা never in his career as a postman had he known that address আৰু postman মানে হে postman জনে তেওঁৰ কেৰিয়াৰত তেওঁৰ গুটেই কৰ্মজীৱনত ভগৱানৰ এড্ৰেছটো কিন্তু তেওঁ আজিলৈকে নাজানিল ঠিক আছে তো obviously ভগৱানৰো মানুহ থৰি না হৈছে বলে অমুকত থাকে বলে হাউস নাম্বার 12 জোৰহাট এনেকুৱা টাইপকে the postmaster a fat amiable fellow মানে friendly amiable মানে হকত আৰু একদম গলুমলু মানুহ বুলি যে কয় as a fellow মানে ব্যক্তি also broke out laughing আৰু একদম postmaster জনে এনেকে পুৰা হাঁহি বাগৰি পৰিলে but almost immediately but প্ৰায় মানে তৎক্ষণাত মানে তেও he turned serious তেও খপককে হা কে হাঁহি খপকে তেও মানে এনেকুৱা serious হৈ গল tapping the letter on his desk letter খন একদম খাপকে ডেস্কত এনেকে থলে commented কলে what faith কি বিশ্বাস I wish I had the faith of the man who wrote this letter আৰু মই আশা কৰো মোৰো এই মানুহটোৰ জুনে লেটাৰখন লিখিছে তাৰ যিমান বিশ্বাস মোৰো যদি থাকিলে হেতে starting up a correspondence with God আৰু যেন একেবাৰে তে মানে ভগৱানৰ লগতে মানে কথা বাতৰা মানে কথা বতৰা মানে স্টাৰ্ট কৰিছে তে কমিউনিকেট কৰিছে ভগৱানৰ লগত কিমান ডাঙৰ বিশ্বাস হ'ব লাগিব ঠিক আছে সো কেনেকুৱা লাগি আছে फ्रीडम स्क्वाड केने कैसा लगा ओके लेटर राइटिंग ग्रामार नोटेड मैं करिलु नोट ओके मोर क्लास करिला अच्छा ठीक আছে ग्रेट নিতাশ্ৰী মই দেখিছো তোমাৰটো দেই My name is Swadhinata Das. ভাল লাগিছে ওকে ঠিক আছে এটা আমার কমেন্ট সেকশনটা করে মিক্স হয়ে আছে ন কেটামান একদম চাপার একদম চ্যাটার বক্স পুরা কথা কোৱা আছে কথা কি কিছুমান ন ঢেৰ ভাই ইমান থ্যাংক ইউ সয়নিকা ক্লাস কৰি ভাল লাগা বুলি কলে থ্যাংক ইউ সো মাচ ওয়াও ইংলিশত 48 আউট অফ 50 গ্রেট ক্ল্যাপ ফর ইউ ওকে সো তেও মানে বৰ বেছিকে ভাল পালে so in order not to shake the writer's faith in God সেই কাৰণে তেও ভগৱানৰ সেই ৰাইটাৰৰ লেঞ্চৰ যেটো বিশ্বাস হেতু নাভাঙিবলৈ যাতে ব্ৰেক নহয় the postmaster came up with an idea তেও লগে এটা বুদ্ধি উলালে came up with an idea মানে he made a plan কি কৰা যায় we should help this person okay answer the letter kole I will answer the letter on behalf of God because Lencho he is a very simple and straightforward man tumi bhabason bhagwanoloi letter likhato tumi pariba moi parim niki no etu mane ekdom bhayankor mane belek বিশ্বাস থাকিব লাগিব তেনেকুৱা ধৰণৰ ঠিক আছে but when he opened it আৰু যেতিয়া তেওঁ ওপেন কৰিলে letter খন it was evident মানে সাক্ষী that to answer it needed something more than goodwill এতিয়া যেতিয়া তেওঁ letter খন খুলিলে ন তেওঁ ভাবিলে যে আনসাৰ দিয়াৰ বাহিৰেনো ইয়াতে মানে গুডউইল মানে মনৰ ভাল ইচ্ছা এটা তাতকেও কিন্তু এটা কিবা বেছি বেলেগ বস্তু হে লাগে কি লাগে গুডউইল ইংক এণ্ড পেপাৰ এই তিনিটাৰ বাহিৰেও তেওঁ ভাবিছে যে
with good heart I will write a letter, I will reply him on behalf of God. যে তেওঁ কি ভাবিছে জানা, ভাবিছে চাগে মানে লেঞ্চুৱে ক'ব যে dear God I love you so much, thank you for blessing us, keep blessing us always, তাৰপিছত guide us from every মানে help us from each and every danger, এনেকুৱাকে হয়তো লিখিব। আৰু পোষ্টমাষ্টাৰজনে ভাবিছে কি ক'ব যে অ'কে মানে dear Lencho, thank you for writing, I am God, I will definitely help you, তেনেকুৱাকে মানে সিম্পল লেটাৰ এখন হ'ব বুলি ভাবিছে। বাট যেতিয়া তেওঁ গম পালে অ' মাই গড এইখন দেখোন এটা ভাল ইচ্ছা, এটা মানে ইংক পট আৰু এটা পেপাৰ হ'লে নহ'ব, ইয়াতে আৰু কিবা বেলেগ লাগিব, কি লাগিব এতিয়া। বাট হি ষ্টাক টু হিজ ৰেজলিউশ্যন, ৰেজলিউশ্যন মানে হি টুক মানে কয় নহয় ডিচিজন যে মই এইটো কৰিম, কিন্তু সি ৰখি গ'ল, ষ্টাক, আটক গয়া। He asked for money from his employees. এতিয়া তেওঁ টকা খুজিলে তেওঁৰ এমপ্লয়ীখিনিৰ পৰা। He himself gave a part of his salary and several friends of his were obliged to give something for an act of charity. আৰু তেওঁ টকা মানে মানে যেহেতু লেঞ্চই 100 টকা মানে পেছছ খুজিছিল, 100 pesos, so he decided that the postmaster decided that he will help him. তো তেওঁ কি কৰিলে যে নিজৰ স্যালাৰীৰ এটা পাৰ্ট দিলে, নিজৰ ফ্ৰেণ্ড কিছুমানৰ পৰা কেইজনমান ফ্ৰেণ্ডৰ পৰা ল'লে, আৰু কিছুমান তেওঁৰ এমপ্লয়িজেও হেল্প কৰিলে, আৰু অবলাইজ নিজকে মানে বাধ্য বুলি ভাবিলে যে ফৰ এন এক্ট অফ চেৰিটি, চেৰিটি মানে মহান মানে দয়া কৰি যেতিয়া আমি কিবা এটা কাৰোবাক হেল্প কৰোঁ বুলি কৰোঁ, সেই ভাল কামৰ উদ্দেশ্যেৰে তেওঁলোকে দিম বুলি ডিচাইড কৰিলে। অ'কে, তাৰপিছত it was impossible for him to gather together the 100 pesos. Okay, তেওঁৰ কাৰণে একেলগে মানে 100 pesos গ্যাদাৰ কৰাটো, কালেক্ট কৰাটো, তুমি গ্যাদাৰৰ জায়গাত কালেক্টটো দিব পাৰা, it was not মানে অসম্ভৱ আছিলে। So he was able to send the farmer only a little more than half, means 100 or half হলে হ'ব 50 কে অলপ বেছি। okay, তো ফাৰ্মাৰটোক তেওঁ হি ভাবিলে যে I only have this much, so I will send whatever amount I gathered. He put the money in an envelope, envelope টকাখিনি থলে, addressed to Lencho with a letter containing only a single word as a signature God. আৰু তেওঁ লেটাৰখনত এটা সিঙ্গল সিগনেচাৰ মাৰিলে, সিগনেচাৰটো কি হৈছিলে God বুলি। পৰীক্ষাত সুধিব এনেকুৱা প্ৰশ্ন। এতিয়া তাৰ নিজৰ নামটো লিখিছিলে নেকি, নে পোষ্টমেনজনে নিজৰ নামটো লিখিছিলে, হুজ নেম ৱাজ ৰিটেন, গডছ নেম, গড বুলি আছিলে, এইটো মনত ৰাখিবা। এতিয়া তোমালোকে কুৱেশ্যনখিনিৰ আনসাৰ দিয়া, কেইটামান কুৱেশ্যন দিও, বলিয়ে। Okay. ঠিক আছে, সো কি হ'ব, বি হ'ব। 95.89 students answered correctly. Great. God হ'ব, yes, true, help from God. Next, পটাপট দিয়া। Why did Lencho write a letter to God? কিয় লিখিছিলে লেটাৰখন? 100% এবাৰো নাহে নেকি? , 100% আনসাৰ কাৰেক্ট আহিলে ভাল লাগিব। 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 100% আনসাৰ কা
চলো to thank him neki see hobo na to ask for money 93.83 students answered correctly jone b aru d dise tahatok moi ko please c is the correct answer so dipshikha prarthana monjit kabyan ase amar bikram ase sudip notun ke palu rafiq anuragok palu juhi nibiror naam to notun ke palu bikramoru notun ke palu great moza ভাল লাগে যেতিয়া তোমালোকে ইমান ধুনিয়াকে আনসার দিয়া এইটোত তো 100% আহিব লাগে মেৰে ফ্ৰীডম স্কোৱাড মাই কিউটিজ You my honey bunny sugar pies. You are my sweetie pies. They are sweetie pies 100% আহিলে ভাল লাগে আৰু মোৰো বাহ ঋষিতাই বৰ ধুনিয়াকে সাসমাৰ এইটো লগাইছা দে ভাল লাগিছে গ্ৰেট গ্ৰেট মজা একদম ছাল দি বলে দিছে ন মজা হসা এনেকে কুল হৈ থাকিব লাগে ন ইমান কিহৰ টেনচন আৰু সো কিমান লেঞ্চৰ খুদিছিলে 100 pesos yes 83.33 মানে B70 pesos লেঞ্চৰ খুজিছিল কিমান এখন হয় মাৰিব পোৱালি কেইটাই মোক এই তোমালোকে ভাবাচোন এই যে জিমটোৰ নামটো নতুন বলে আবিদা অৰ্পিতা ধীৰাজ মই নতুন নতুন নাম কেইটা লৈ আছো হা অভিজ্ঞান গ্ৰেট নিশান এবাৰ থাৰ্ডত আহিছে বাকি আমাৰ প্ৰাৰ্থনা মঞ্জিত মই এটা কথা তোমালোকক কওঁ হা এক মিনিট এইটোতো তোমালোকে 100% কাৰেক্ট আহিব লাগিছিলে ভগৱানক কিমান খুজিছিলে 100 pesos নহয় কেনেকে তোমালোকে অলপ ভালকে দিবা দৌৰা দৌৰিত হাৰি স্পইলস দা কাৰি মনত ৰাখিবা জলদি কা কাম শয়তান কা কাম অলপ অপশন কেইটা পঢ়ি চাবা পইণ্টটো হল কম্পিটিশনত আগে যোৱান আগবঢ়াটো নহয় শুদ্ধ দিব পাৰি আছো নে নাই নে এনে দি আছো অলপমানটো মানে কেয়াৰফুল হোৱা তোমালোকে ভাবাচোন এই কুৱেশ্যনটো যদি বাই চান্স আজি তোমালোকৰ মেট্ৰিকত আহে আৰু তাতে যদি 45টা এমসিকিউ হা 45টা এমসিকিউ থাকিব তোমালোকৰ তাৰে যদি তোমাৰ এটা গোল তোমাৰ 44 হে থাকিল এক্সামত 1 মাৰ্ক 2 মেটাৰ কৰে গম পাইছা নে তো ইমান হালকে মেমাতলে না এমসিকিউ কেইটা বলে এনে তুক্কা মাৰিম জেমাতা দি 1 2 3 4 হেনেকে নহয় এৰে মেন্টিত আমিও এনে ধেমালি কৰি আছিল বাট ৰিয়েল লাইফত হেনেকে টুক্কাত নচলে পইণ্টটো বুজি পাইছা নে তো প্লিজ ইমান মানে নকৰিবা ডোন্ট লুজ মাৰ্কস প্লিজ তোমালোকৰ এনেকে যেতিয়া 100% মোৰ নিজৰে টেনচন হৈ যায় ভাই ইমান কেনেকে চিল মাৰি থাকিব পাৰা দিয়া এইটোৰ শুদ্ধকে দিবা what does the phrase an ox of a man suggest about lencho কি কৈছে lencho বিষয় ox of a man he was foolish তে মূৰ্খ he was hardworking and strong he was cruel ne he was lazy what is the meaning of the phrase क्या है इसका an ox of a man প্লিজ ইয়াতে কিন্তু মই একদম বেয়া পাম তোমালোকক এইটোৱে কলো ভালকে দিমাগ ঠাণ্ডা করো और सोचो আমি বেছি দৌৰা দৌৰি কলে আমাৰ ব্ৰেইনে কাম নকৰা হৈ যায় শান্তিত কৰা অল ইজ ওয়েল এভৰিথিং ইজ ওকে ফাইন পাৰিবা তোমালোকে উত্তৰটো দিব প্লিজ কাহে কা টেনশন তোমাৰ দৰে ক্লাস 10 ত থাকোতে আমি ক্লাস একদম কুল হৈ পঢ়িছিলো অল ইজ ওয়েল বুজি পাইছা মাথাটো ঠাণ্ডা কৰা অল ইজ ওয়েল কৈ উত্তৰ কেইটা দিয়াচোন 100% আহিব মইতো এইটো কৰোৱে লাইফত যেতিয়াই অলপমান টেনশন হৈ যায় ন বেছিকে মই লোড লব পাৰা নাই সাপোজ তেতিয়া yes he was hardworking and strong 95.35 students answered correctly प्रार्थना मंजित निशान 1 2 3 tada baki khini অভিজ্ঞান সাইফুল সুদীপ অনুরাগ মঞ্জিত টু ললু সাগে না জুনেদ হেমন্ত ন হেমন্ত রাইট
প্ৰাৰ্থনা অৰ্পিতা অভিজ্ঞ ওকে গ্ৰেট প্লিজ একদম ইমান জ্যাদা চিন্তা মত কৰো যেতিয়াই এনেকুৱা কিবা এটা টাফ লাইফত ফিল হয় পাৰা নাই সাপোজ all is well I can and I will মই পাৰো বুজি পাইছা হেতু নিজক কবা সদায় নিজৰ কাৰণেতো ভাল কবা সদায় বেলেগকে কও দেখোন আমি বলো তই ইমান ভাল হয়নে তই ইমান ধুনিয়া তই ইমান পঢ়াত চুকা এটা সেই ওয়ার্ড কেটা আমি নিজকে নিজে কিয় নকও বাৰু মই ইমান ভাল মইতো নিজক কৈ থাকো দে তোমালোকেও কবা মই একদম নিজকে নিজে এপ্ৰিচিয়েট কৰিব লাগে আই এম দ্য বেষ্ট বুজি পাইছা মানে বেষ্ট বুলি কতে এটু নহয় যে মই বেলেগতকে মই নিজে নিজৰ ক্ষেত্ৰত বেষ্ট বুলি ভাবো মই তুলনা নকৰো চাবা এটা ইগো আৰু তোমাৰ কনফিডেন্সৰ মাজত এটা পাৰ্থক্য আছে এই লাইনটো মই খুব বিলিভ কৰো দে কোনবা এখন মুভিত পাইছিলো মই I can do this that's my confidence only I can do this that's my ego so never be an egoistic person অহংকাৰী মানুহ নহবা only I can do hetu that's not possible বেলেগেও পাৰিব পাৰে but I can do this hetu মোৰ নিজৰ প্ৰতি এটা আত্মবিশ্বাস সেই বস্তুটো ৰাখা মইতো সদায় হেতুৱে ৰাখো তোমালোকে মোক দেখিছাই ইমান দিনে জুনে মোৰ ক্লাস বিলাক চাইছে তো গটিকে হেতু সদায় আৰু নিজৰ কাৰণে সদায় দুই আখাৰ মান ভাল কথা কবা অনুৰোধ কৰিলো দয়া কৰি নিজকেও কেতিয়াবা এনেকে বাহ তই কিন্তু মজা দে এনেকে কবা ভাল লাগিব ভিতৰৰ পৰা এটা পজিটিভ ভাইব এটা আহে ওকে next why did the postman laugh when he saw the letter kyo please eto 100% diba ekdam saas मतलब कौन है लंबी सांस ले all is well बोलिए और उत्तर दीजिए प्लीज ভালকে মই একদম শান্তি বিচাৰো মোৰ ক্লাছত একদম হাৰবাৰি অশান্তি নহয় ৰে মোৰ ক্লাস বিলাক মই খুব এনেকে কুল হেডেড হৈ ভালকে কৰো নহলে টেনশন হলে শেষ সদায় মনত ৰাখিবা এই লাইনটো যে মই কৰো হাৰি স্পইলস দা কাৰি জলদি কা কাম শয়তান কা কাম জলদি ওভার কনফিডেন্সত जाता হৈ যাব নিজৰ ব্ৰেইনটো অলপ টাইম দিয়া सोचने के लिए टाइम दो भाई আৰু প্লিজ অপশনৰ লগত এই চশমা পিন্ধা যে ইমোজিটো লগাই দিয়াছোন ঋষিতাই দিলে আৰু এইমাত্ৰ কোনেবা দিলে অপূৰ্বই দিলে নেকি মজা লাগিছে দে ঋষিতা আৰু অপূৰ্বৰ এই যে আনসাৰৰ অপশনৰ লগত কাৰেক্ট দি পালে তোমালকে চশমা পিন্ধা এই ইমোজিটো দি দিবা হা মোৰ বিৰাট ভাল লাগিছে যায় হে কেনে মজা কুল ইহতে দি যোৱা বঢ়িয়া লাগিছে মোৰ কোনোবাই কৈছে বাইদো ইগো আহিলে নহয় কনফিডেন্সত লম ইগো নহয় ইগো হলে শেষ আৰম্ভ হোৱাৰ আগতে শেষ তো কিয় হাহিলে ওকে হি ওয়াজ এড্ৰেছ ইট ওয়াজ এড্ৰেছ টু গড এটো সিয়েটো হ'ব লাগে ভগৱানৰ ওপৰত দেখি হাঁহিছিলে এগেইন লাভ নহল অত যে জ্ঞান দিলু পানী মেগেই 89.53 ষ্টুডেন্টে শুনিলে বাকিয়ে বি আৰু এতে দিলে কি যে কৰো ইহতক তোমাল জুনে বি আৰু এ দিছে এটা মুখ হেৰি কন্টেক্ট কৰিবাচোন তোমালোকৰ প্ৰিন্সিপালৰ কথা পাতো মা দেউতাৰ লগতো কথা পাতো পৰীক্ষাত মই যাই লিখি হতিয়া তোমালোকৰ কাৰণে কাৰণ তোমালোকক তো বেয়া ৰিজাল্ট কৰা মই সহ্য কৰিব নোৱাৰো এটা এটাই উপায় মই মানটো ভাগ হৈ যাব লাগিব পৰীক্ষাত তোমালোকৰ হৈ বহি পৰীক্ষাটো মই দি আহিম দে একদম হাম্বল বিনম্ৰ অনুৰোধ হে তুম লোগों से ঠিক আছে সো মই ফাইনাল নাম কেটা কম ফার্স্ট তিনিটা চালু প্ৰাৰ্থনা মঞ্জিত আৰু নিশা मेरी ये विनम्र अनुरोध है प्लीज मुक क्लासर पिছত प्लीज कांटेक्ट करा केनेके ए और बी टू इस द हैंडराइटिंग वाज पुअर कहां से ये इररिलेवेंट हो गया इट हैड नो स्टैम्प लेंसो देखो निजे स्टैम्प लगाय लेटर बॉक्सत दिए हिसे क्या सोचता है रे बाबा तुम लोग काईकू दिमाग की बत्ती जलाई What quality of lenser impressed the postmaster most? क्या impressive लगा postmaster को? ए मजा चश्मा आহি গৈছে বঢ়িয়া আনসাৰৰ লগতে হেই চশমা পিন্ধা ইমোজিটো প্লিজ দিয়ক মজা কুল লাগছে মই নেক্সট ক্লাছত চশমা সানগ্লাস জোৰ মাৰি আহিম মোৰ একদম হসা কৈছো ঋষিতাই দিলে সবে দি যোৱা Okay, Nihai কৈছে ma'am I really love the way you speak you are very beautiful I'm enjoying your class thank you so much for enjoying
এনজয় কৰা পঢ়তে ৰহ ফুৰ্তিত থাকা পঢ়া তেতিয়াহে হ'ব নহলে নহব मैं तो अभी सीबीएसई में नहीं पढ़ाती हूँ मैं सेबा के लिए पढ़ाती हूँ हाँ ये पीडब्ल्यू आसाम हम लोगों का सेबा के स्टूडेंट्स के लिए है सेंटर का है हम लोगों का दूसरे रेस्पेक्टिव फैकल्टीज पढ़ाते हैं टेंशन लेने का नहीं देने का আমি টেনশনটো এক্সামিনাৰক দিম পৰীক্ষা ভাল কৰি ঠিক আছে তো এতিয়া উত্তৰটো কি হ'ব faith in god impressive 90.22% students answered correctly yes কমি আহি আছে ভুলটো বি এ আৰু সি দিছে প্লিজ এইটো নহয় ৰাইটিং স্কিলটো কেনেকৈ হ'ব এইটো মেট্ৰিকৰ পৰীক্ষা দি থকা নাই আমাৰ লেঞ্চয় দেই ৰাইটিং স্কিল का तो सवाल ही पैदा नहीं होता है प्रार्थना মনজিত নিশান মই বাকি শিৱা নতুন নামটো পালে নতুন নাম কেটা মই পিক কৰিম দে বিক্ৰম জিন্তু গ্ৰেট ওকে এনেকে পৰীক্ষা দিব লাগিব তোমালোকে যে all of you rugged and examiner shocked মানে examiner পাগল হৈ যাব লাগিব যে ইমান ভাল কেনেকে হৈছে ইহঁতৰ कैसे है ये इसका मतलब राज क्या है तुम्हारी खूबसूरती का राज जे कय याते तुमक एग्जामिनर हबो क्या है इन लोगों का इतना अच्छे परफॉर्मेंस का राज तुम्हालोকক एग्जामिनरे खुदिबो तो সেই দিনটো আনা হুনকালে নিজক আৰু বিন্দাস হোকৰ পঢ়ো একদম কাৰণ অশান্তিত পঢ়িলে জিন্দগী শেষ মই এই কলো ফুৰ্তিত এখিনি এমসিকে এবাৰ লাষ্ট পাৰ্টটো চাম সো ক্লাসটো যদি ভাল লাগি আছে সকলো এটা এটা লাইক দি যাবা press the like button মোৰো ভাল লাগিব আৰু ক্লাছৰ পিছত কমেন্ট দি ভৰাই তুলিবা যে ক্লাছটো আজি কেনেকুৱা লাগিলে একদম দিলছে বল না মই মিছা একদম মই মানটো একদম সঁচা স্ট্ৰেট ফৰৱাৰ্ড বানো মই বেয়া নাপাম মনৰ পৰা যি ভাল লাগিছে হেতু লিখিবা দে এক্টিং नहीं करने का यहाँ पे ঠিক আছে এই কিছুমান যে আমি যে মানুহৰ তাত গলে মই বেয়া পোৱা বস্তুটো খাব দিলো যে বিৰাট টেস্টি वैसा मत करना जो दिल से फील हुआ जितु লাগিলে অন্তৰৰ পৰা মোৰ ক্লাছটো কৰি সেইটোৱে দিবা সেইটোৱে মোৰ কাৰণে একদম বেষ্ট গিফটস এভাৰ ওকে নিতুলক চিন্তা হৈ গৈছে একেবাৰে মেম আনসাৰ দিও খাই দিয়েছো ধৈৰ্য ৰাখো বাছ নেক্সট লাষ্ট পাৰ্ট ধৈৰ্য নিতুল ধৈৰ্য চিল টেক আ চিল পিল ৰবা অলপ The following Sunday, Lencho came a bit earlier than usual to ask there was a letter for him. ঠিক আছে তো next Sunday হি আহিলে Lencho অলপ সোনকালে আহিলে a bit earlier মানে অলপ সোনকালে আহিলে normal টাইমত কৈ আৰু মানে সুধিলে যে কিবা তেওঁৰ কাৰণে লেটাৰ সেটাৰ আছে নেকি It was the postman himself who handed the letter. Who handed the letter to Lencho? किसने दिया था Lencho को letter? Postman ने दिया था. এইটো again প্ৰশ্ন বনিব পাৰে লাইন বাই লাইন কই নহয় অসমত জেনেকে ঠায়ে ঠায়ে বিউটি ইমান ধুনিয়া আমাৰ নৰ্থ ইষ্ট খন অসমখন তেনেকে চ্যাপ্টাৰ এটাৰ লাইনে লাইনে কোৱেশ্চন উলাই এটা এটা লাইনত এটা এটা কোৱেশ্চন তো জুনে মনোযোগ দি পঢ়িব उसका तो कुछ और उड़ान उड़ी আমি তো उड़ान বেচত উড়িব কাৰণে तो क्या तुम लोग भी रेडी हो हम लोगों के साथ उड़ान 2.0 में सफर भरने के लिए ठीक আছে তো মজা হ'ব এই জাৰ্নিটো উড়ানৰ ফাৰ্স্ট বেচৰ স্টুডেন্ট খিনিয়ে বহুত বেছি ভাল পাইছে আৰু মই জানো জুনে নতুনকে আমাৰ 2.0 জয়েন হৈছে তাহাতে कुर्सी की पेटी बांध लीजिए ठीक আছে तो हम उड़ान भरने के लिए मतलब तैयार है भर ही चुके हैं ऑलरेडी यार क्लास तो ऑलरेडी स्टार्ट हो গৈছে আজি মোৰ ক্লাস তো লাস্ট আছিলে इट वाज द पोस्टमैन इट पता चल गया हम लोगों को to him while the postmaster experiencing the contentment means santusti e porikha duty tumar jitu wah ki bhal hole porikha to hei tumalokoro ahibo etu etia kane chapter ot postmaster er contentment khini sailwa ki janiba tumalokor monot udoy hoye tenuka bhab nijor karone contentment of a man who has performed a good deed mane bhal kam eta mane santustitte mane obhiggo mane eta obhiggota loi ase je কি যে ভাল কাম কৰিলো looked on from his office their officer পৰা
ঠিক আছে তো একদম এতিয়া মানে what the postmaster was doing at that time when the postman handed the letter কি কৰি আছিল তেও মনে মনে ধুনিয়াকে he was experiencing that moment he wanted to see Lencho's happy face he মানে বিচাৰিছিল যে my god Lenchoৰ যদি এটা হাঁহি মুখত দেখা পা কিন্তু লেঞ্চই কি কৰিলে এতিয়া গম পাবা ৰবা Lencho showed not the slightest surprise লেঞ্চই ইখিনি মানুহ যে সারপ্রাইজ মানে নাই আচৰিত নহল তাৰ কাৰণে তো নরমাল আৰু ভগৱানে লেটাৰখন দিছে মোক আৰু কি ডাঙৰ কথা on seeing the money টকাখিনি দেখি such was his confidence but he became angry ও তার ফুটি লাগিব এৰি তার খং উঠিলে তার এক্সপ্রেশনটো কি হল লেটাৰখন দেখাৰ পিছত লেঞ্চো মানে Lencho became angry খং উঠি গৈছে একদম as he counted the money পইচাখিনি কাউন্ট কৰি আছে এনেকে পুৰা একদম মা দেউতাক পইচা কাউন্ট কৰা দেখিছা সাগে নিশ্চয় তোমালোকে তো বাৰু বহুত সৰু ভুলতে নাভাবিবা পইচা গণাৰ কথা এতিয়া বহুত সৰু আছা ঠিক আছে তো মা দেউতাক গণা নিশ্চয় দেখা পাইছা God could not have made a mistake ভগৱানে তো ভুল কৰিবই নোৱাৰে হেতু আছে লেঞ্চৰ প্ৰথম থট nor could he have denied Lencho what he had requested denied মানে মানা কৰা আৰু না ভগৱানে নিজে ভুল কৰিব পাৰে না ভগৱানে মানা কৰিব পাৰে যে যেটো লেঞ্চই ৰিকুৱেষ্ট কৰিছিল অনুৰোধ কৰিছিল তো এটোত লেঞ্চৰ মাথাটো গৰম হৈ গল বেয়া লাগি গল একদম তাৰ ইস ঠিক আছে immediately তৎক্ষণাৎ Lencho went up to the window. Where did he go? He went up. He logalok khiriki loi gol. Je tate je counterot manu etan thake khiriki eneke tate amak di diye no bostu bilak lagile. Tumaloke sage post office de goisa te gom paba. To ask for paper and ink. ঠিক আছে? To Lencho kyo goisile khirikir phale to ask for paper and ink very very important point to remember. Porikhat ahibo. Esa hi ai. On the public writing table he started to write public যেটোখন মানে common table থাকে যত মানুহ বিলাকে লিখে আৰু লেটাৰ বিলাক with much wrinkling on his brow ঠিক আছে তাৰ হে সেলাউৰিটো একদম মানে কিবা এনুকাকে অলমান ডাঙি লিছে মই এতিয়া সন্মুখত থাকিলে দেখাব পাৰিলো এক্টিংটো কৰি এতিয়া ক্যামেৰাৰ আগত মই কেনে কৰি দে এনেকে যে কৰে তেনুকাতে হৈ গৈছে বুজি পাবা আৰু তোমালোকে এটা কাম কৰা নিজে নিজে ঘৰত এবাৰ মোৰ ফোনটোত নিজৰ ফোনটোত চাই আছে এনেকে অলমান প্ৰেক্টিস কৰাচোন ভাল লাগিব অলপ হা নিজেকে নিজে প্ৰেক্টিস কৰিবা দেই এবাৰ চাই লবা কপালটো কোচ খাই গৈছে মানে caused by the effort he had to make to express his ideas কিবা এটা ভাবিলে যে আমি একদম মানে কপাল একদম মানে সেলাউৰিতে ব্রাউ একদম যে মানে কোচ খাই যায় রিঙ্কলড হৈ যায় কি লিখো পৰীক্ষাত যেটা নপঢ়াকে যাও আমার এই লেঞ্চৰ দৰে অৱস্থা আইডিয়া নাহে ব্ৰেইনত কি লিখো क्या लिखूं मैं हे भगवान বুজি পাইছা না এবাৰ কৰি চাবাচোন ব্ৰাউৰ হে এক্সাৰসাইজটো মই যে কলো এইমাত্ৰ এবাৰ কৰি চাবা হে মোৰো ভাল লাগিব অলপ মনটো আচ্ছা নিতুলে কৈছে why did the postmaster signed a single word god কাৰণ গডে তো কলিতা বৰুৱা ডেকা নিলিখে থাকে টাইটেল নিতুল সেই কাৰণে তোমাৰ জনেকে নিতুল গগৈ ভগৱানৰ তো আৰু গড বৰুৱা গড কলিতা নিলিখে সেই কাৰণে গডে লিখছে তাৰ সিঙ্গল নেম বাকি কি কোৱা তোমালোকে এগ্ৰি কৰা নে নাই হেতুৱে হ'ব বাকি কি কাৰণ হ'ব পাৰে অঙ্কিতাক মই কি ইগনোর করিলো কিয়া ইগনোর কিয়া ও বড় ধুনিয়া তো প্রশ্ন কৰিছে গৌৰৱে মেম সানডে পোস্ট অফিস খোলা থাকে নেকি পোস্ট তুমি পোস্ট মাস্টার জানো খুদব লাগিব এতিয়া
যাই পেলাই সুধি আহিবাচোন মোক এবাৰ প্লিজ জনাবা দে আজি ইনষ্টাত বা এতে ক'লেও হ'ব ময়ো জানিব খুজো চানডে খোলা থাকেনে নাই মোৰ জানিব ইচ্ছা বিৰাট সঁচা দে ইমান ধুনীয়া প্ৰশ্ন সুধিছা বাহ গজব হে হাই নিৰুপমা থেংক ইউ সো মাচ নিৰুপমা কৈছে মেম আপুনি মোৰ বাৰ দৰে হয় তোমালোকে মোৰ সৰু ভাইটি ভণ্টিৰ দৰে হয় নে তোমালোকক গাইড কৰাটো মই বহুত ডাঙৰ মোৰ দায়িত্ব সেইটো আৰু মই নিশ্চয় কৰিম सुमन ले लिया तुम भी क्या याद रखोगे ले लिया तुम्हारा नाम मैंने जाओ थैंक यू सो मच सुमन ले लिया আকাশবাণী হ'ব অলপ পাছত সুমন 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 শুনা পাবা ঘৰৰ পৰা ওলাই আহে এবাৰ আকাশবাণী হ'ব তোমাৰ নামটো ইমান বাৰ কলো মই এতিয়া कहा गया when he finished okay कहा गया था या this one went to the window to buy a stamp which he licked and then affixed to the envelope with a blow of his fist stamp to kini lick mane seleki dia সৰু থাকতে ক্ৰীম বিস্কুট খুলি তাৰে ক্ৰীমটো কোনে কোনে সেলেকি খাইছিল এবাৰ মোক কবা খাই পাইছা নে সৰুতে আমিটো কৰিছিলো মনে মনে মানে আইসক্ৰীম মানে যেতিয়া ক্ৰীম বিস্কুট বিলাক থাকে ন বিস্কুটটোৰ লগত কোনো লেনা দেনা নাই বিস্কুটটো খুলি ক্ৰীম বিলাক লিক কৰি সেলেকি থৈ দিও আৰামতে তো লেঞ্চয় তেনেকুৱা কাম কৰিলে তাৰ পিছত এফিক্স মানে এনেকে ফিক্স কৰি দিলে the to the envelope with a blow of his fist blow mane a to fist mane muthi mari eneke dile logai dile stamp to the moment the letter fell into the mailbox the postmaster went to open it etia postmaster pura mane he was very curious to know che is bar lencho ne kya likha hai letter mein to he ekdam he without koi na hoy je delaying he bhabile ki chalo abhi kholte hai bhabise kiba thank you dibo niki it is said god bhagavan of the money that I asked for jikhini toka moi khujisilu only 70 pesos reached me matro 70 paisa paisu bhagavan mur dore dukhor kunba aseni eneke dukhot koise send me the rest baki khini mok pathai diok rest mane baki khini 70 pale he got receipts 70 rest was 30 pesos since I need it very much karon moi khini bahut dorkar mor karone but don't send it to me through the mail kintu muk mailot through di nidibo bhagwan because the post office employees are a bunch of crooks karon post office employees keta bunch mane group crooks mane dustor eta dol hei karone mane lencho suspected those employees that they stole the rest money buji paisa so etu asil chapter to kene lagile kenekwa lagile chapter to हो देखिसो अविनाश देखिसो देखा है देखा तुम्हारा नाम क्लास 2 केने লাগিল ওহ কি ধুনিয়াকে কলে মানে পূজাই কলে নেকি যে আমাৰ মেমে কাকো ইগনোৰ নকৰে হসাকে মুনে জুনে মোৰ হসা ষ্টুডেন্ট মোক হসাকে ভাল পায় তাহাতে গম পায় যে মই কাকো ইগনোৰ নকৰো সকলো মোৰ কাৰণে সমান কিন্তু ক্লাস বিলাক কৰিও পঢ়িবতো লাগিব অকল ফান কৰিলে নহব পঢ়া প্লাস ফান তেতিয়াহে ৰিজাল্টটো ভাল হ'ব বুজি পালানে ইয়াতে তো মই টিচাৰৰ এক্টিং কৰি থাকা নাই বলো চলো টিচিং টিচে মানে সৰুতে খেলিছিল নাটক করতে हैं এটো রিয়েল হয় পৰীক্ষাত হেল্প কৰি আছো তোমালোক বুজি পালা जुलाखा ले लिया what is the irony is that Lencho doubted those
who helped him. June ta sahay korisil take. Realot gode to help kora nai, the post office employees helped him, right? But Lencho, instead of believing them, he doubted them and accused them as thief. Okay. Kene lagile? Okay, Kasar Silchara Pada Mehboob, le liya, sabka le liya. Great, मजा अच्छा लगा सुनकर এতিয়া তোমালকে উত্তৰ কেটা কৈ যোৱা who handed the letter to Lencho গম পাম নহয় ৰে কোনে কিমান মনোযোগ দিছে কেটা মানে তো মুৰে পৰীক্ষা লব পাৰিলে ইয়াতে मैम আপুনি কওকচোন तुम लोगों को लिखना है एग्जाम में खुद आंसर दो गीतांजलि नो प्लीज नकवा प्लीज एटू आमार दुटा सिक्रेट हा प्लीज मत बोलो नीताश्री देखिছো ৰবা কোৱেশ্চনটো नीताश्री বুলি কলে আমাৰ মেম জনী আছে মই মেম জনী যেন পাও একেবাৰে ओके किसने क्या था मर गई मैं मर गई की हल भगवान 45% पोस्ट मास्टारे दिसिल लेटारখন लेंस गोटे रामायणখন हिकालु राমৰ মাক কোন সীতা राমৰ মাক সীতা এই সীতাৰে উত্তৰ হল দিটো 55% স্টুডেন্টস আনসারড কারেক্টলি মনজিত নিশান অনুৰাগ বাকিখিনি মই ফাইনাল বোৰ্ডত নামটো কম পোষ্টমেনে দিয়া নাছিলে পোষ্ট মাস্টাৰ জনে দেখোন চাই আছিলে গোটে ৰামায়ণখন বুজালো ঠিকে আছে বঢ়িয়া ৰামৰ মা সীতা এখিনিয়ে বুজি পালা বঢ়িয়া ভাল লাগিল हाय विवेक लोलू सेम टू यू मनदीप तुम्हारो जितु तुमको ही तुम्हारा बैक कर दिया मैंने कमेंट सेम टू यू ठीक আছে এটু কোৱা why was the postmaster feeling contented কিয় ভাল লাগিছিল সন্তুষ্টি পাইছিলে তে কিয় क्या रीजन है वेलकम मनदीप ठीक है ओ নহয় ৰামৰ মাক যশোদা হেতু ৰামৰ মাক যশোদা কোন এটো कौन है ये कौन है ये जिसने बोला रामोर माँ ज़ुहुदा क्या बोला तूने कौन हो तुम माय गुडनेस এই লাইনটো মানে কেতিয়া কোৱা হয় যেতিয়া তোমাক গোটে বস্তুখিনি বুজালা তুমি ভালকে বুজি নাপায় উল্টা পাল্টা উত্তৰ দিলা হেতু he had performed yes correct b is the correct option again বেছি ভাগৰে ভুল হৈছে 62.335 students answered correctly okay Monjit Anurag Saiful sorry yes next why was Lencho not surprised on seeing the money why
again important बाकी बिलाके उत्तर दिया उत्तर दीजिए आशिया हेलो आशिया अंकिता उत्तर तो दिया आंसर दिया ओके हाय ऋषिता राइट लो ले लिया लीना লৈছো हाँ अंकिता इग्नोर करा নাই কি মানুহ হে তোমালকে মা দেউতাৰ লগত এনেকে কাজিয়া কৰি থাকা নেকি ইগনোৰ কৰিলে এটা ফ্যামিলি আমি এটা কেনেকে ইগনোৰ কৰিম পঢ়িও আনসাৰ দিয়া কি হ'ব তোমালকৰ ওকে 80.72% students answered correctly মনজিত অনুৰাগ সাইফুল great মই ফাইনেলত নামটো লম কাৰণ জানে লেঞ্চয় যে ভগৱানে ডেফিনেটলি হেল্প কৰিব তেওঁ Next, why did Lencho become angry after counting the money? क्यों उसको गुस्सा आया था? इतिया तने के किसु मानों आही ऐसे मूर्पति जब मैंने इग्नोर मारे मैंने भालना पाई नहीं किया माँ कि करू इतिया उपाय तो ना इतिया मैं यारो कैमरा इटी तामुल पान एक जुल लोय हुमाई जा बोले बो तुम्हाल कर हिटे उपाय जन पाइसु मैं यारो একজোর তামুল পান হেৰি যে দৰা বৰাৰ দৰে তামুল পান লৈ ধুনিয়াকে মই কেমেৰাই দি ঘুমাই যাম দেই আৰু একদম নমস্কাৰ এনে কম ঠিক আছে वही बाकी रह गया अभी ओ নাই কৰা ও অংকিতা ইগনোৰ কিয় তুমি মোৰ কি কইন হে পানী খোৱা পুখুৰীটোত বিহডালি হৈছিলা নেকি তোমাক যে মই ইগনোৰ মাৰিম কি কাৰণ হ'ব পাৰে মোৰ ইগনোৰ মাৰা কোৱাচোন কি এজেন্ডা থাকিব তা টিচাৰৰ ষ্টুডেন্টক কি লাভ হ'ব মোৰ ইগনোৰ মাৰা মই ভাল পাওঁ আই লাভ ইউ অংকিতা হে অংকিতা আই লাভ ইউ Why did Lencho become angry after counting the money? क्यों गुस्सा आया था The amount was less than हो गया टीसी तो बोले कि सकुतो माने एनुका हो जाए ना पढ़ार पिছত खुदा तो ते सकुतो अटकी जाए 96.3% students answered correctly মনজিত অনুৰাগ ৰফিক great বাকি বিলাকৰ নামটো ওলাব ফাইনেল নামটো কম ঠিক আছে নলবেৰিয়া ভাষা নলবেৰি আমি কথিত মোৰ বৰপেটাত মোৰ অৰিজিন ন মোৰ দেউতা একেই হয় ফানি নকৰিলে যে পঢ়া নহয় তোমালোকৰ একদম পাৰা হাই হৈ চিন্তা ও মেম এটো মই পাৰিম নে মেম সেলফ ডাউট হৈ যায় যে মোৰ তোমালোকৰ টেনচন হলে মোৰ টেনচন হৈ যায় হেকানে বলে অলপ হাসি মজাক সে পড়তে হে মেম না ডিম্পু না ও মাই গড ডিম্পু দা বহুত ওপৰৰ দে ইমান ধুনিয়া কমিক তেৰ টাইমিং ভাল লাগে হ'ব দিয়া আৰু তোমালোকৰ ডিম্পুদা কসবকে কৈ নুফুৰিবা আৰু কাৰণ তেও বহুত ধুনিয়াকে কৰে মই চাও তেৰ ভিডিও বিলাক ও ৰাইহানা পাহৰা নাই নিতাশ্ৰী সেলফ কনফিডেন্স নাই সদায় নিজকে কবা আই ক্যান এন্ড আই এম উইল আই এম দ্য বেস্ট এটুৱে তুমি ইয়াতে দিয়া তিনা উত্তৰটো ওপস বলো এংগ্ৰি কিয় হৈছিল ওটো কলো What does wrinkling of his brow indicate? কি কেতিয়া মানুহে লগাই দিছো হা এটো পলটো হাই গীতাশ্ৰী হেল্ল একদম বেঙ্গলী ঘৰত একদম মোক মিষ্টি দৈ আৰু ইলিশ ভাপা ইলিশ খাব লাগিব তেতিয়াহে যাম মই ও মই ফ্ৰীডম মেমে ঠিক আছে আই লাভ মাই নেমস আইদাৰ কল মি স্বাধীনতা মেম অর
फ्रीडम मैम ए मोर निजर नाम तो मुझे बहुत प्यारा है प्लीज ओके प्राचुर्য কৈছে মেম আপোনাৰ ক্লাছটো কৰি বহুত ভাল লাগে থ্যাংক ইউ সো মাচ মই এতিয়া উত্তৰটো কৰো কমেন্ট ইমান ধুনীয়া ধুনীয়া আছে পঢ়ি পঢ়ি শেষে নহব সো এতিয়া কি হ'ব डीप थिंकिंग एंड एफर्ट हैप्पीनेस फियर लेजीनेस बी ही तो होगा उत्तर 74.03 स्टूडेंट्स आंसर्ड करेक्टली मंजित अनुराग रफिक नतुन नाम पालो शिवा मंजित 1 मंजित 2 বুলি কলো দে দাই দুখ নধৰিবা লকৰ বৰ্মন দুটা আছে সাগৰ কাব্যাঞ্জলি মানস ইপসিতা ওয়াও কি ধুনিয়া নাম কুলদীপা গ্ৰেট ইপসিতা ভাল লাগিছে নামটো আৰু এটা দিয়া উত্তৰ আজি উত্তৰ দি দি মানে তোমালোকে পাগল হৈ যাব লাগিব মনদীপে বৰ ধুনিয়া কৈছে ওয়ান আনকমফৰ্টেবল ইয়াৰ can create a lifetime of comfort great মনদীপ বৰ ধুনিয়া এই বছৰটো কষ্ট কৰা তাৰ পিছত কমফৰ্টেবল হবা ভাল লাইফ পাবা फिलोसॉफिकल কথা কয় মনদীপে ন বাপৰে বাপ इतने छोटे हो और इतना डीप तुम्हारा उत्तर बातें सॉरी एडवांस मैथ्स पाबा सबे एबार फ्रीडम मैम फ्रीडम स्क्वाड लिखि दिया फ्रीडम स्क्वाड বুলি লিখি দিয়া मैम मोर আপোনাৰ নামটো ভাল লাগে ও বহুত ভাল লাগে ফুল লাগে বুলি কোৱা যেন পাইছিলো এই ভগৱান মোৰ হাৰ্টেটে গাই গলে কি কোৱা ও বহুত ভাল লাগে হেতু কবা ফুল লাগে বুলি কই ইমান ধুনিয়া নাম স্বাধীনতা ওয়াও কিয় নাই কোৱা এনে মোৰ ঠগা নামটো আৰু ইলাখান কবা আইছা জানো ময়ো বেটছৰটো সোৱানে আজি ওয়াইটিৰে চাই আছো সবে ওয়াইটিত একেলগে আজি মানে একেলগে আমি ইউনাইটেড হৈ কৰি আছো ক্লাস বিলাক यस তুমি যাব পাৰা কিন্তু পৰীক্ষা আছে নহয় ঠিক আছে উত্তৰটো চাও সো why did Lencho call the post office employees crooks কিয় কৈছিলে সি হ'ব লাগে কাৰণ he thought they took the rest of the money 90.36% students answered correctly মনজিত অনুৰাগ ৰফিক great নতুন নাম পালো অধিৰাজৰটো পালো ন সুদীপ নতুন পালো নিবিৰ মানসটো নতুন পালো বৰ ধুনিয়া great পাৰি আছে দেই ইহঁতে ফালিব যেন পাইছে একে মানে এটাই মিঠাই খাব লাগিব কিন্তু ভাল ৰিজাল্ট হলে মই এৰাত নাই অন্তৰীপ তোমাৰ নামটো এখন ভবেন্দ্ৰনাথ মানে শইকীয়া ছাৰৰ ভবেন্দ্ৰনাথ শইকীয়া ছাৰৰ এখন কিতাপ আছে অন্তৰীপ দে মই শুনিছো বিৰাট পপুলাৰ বৰ ধুনিয়া নাম থৈছে মা দেউতাই মজা মজা ক্লাসটো ভাল পাবই লাগিব ভাই তোমালোকে ইমান কুল তো ময়ো ইমান কুল ও अब आ गया है असली परीक्षात ऐसे आएगा assertion and reason का क्वेश्चन उत्तर दीजिए फ्रीडम स्क्वाड सेना प्रश्न उत्तर दियो लेंचो थैंक द पोस्ट ऑफिस एम्प्लॉइज फॉर देयर हेल्प हसा ने मिसा যদি হসা হয় ট্রু যদি মিছা হয় ফলস নে মিছা হলে ফলস ট্রু হসা হলে ফলস পরীক্ষাত এনেকুৱা হৈ যায় না বস্তুবিলা এটু কি ফুলনি মানে বাগিচা মানে ফুলনি উল্টা পাল্টা হয়নে হেনুকা নকৰিব ভালকে উত্তৰটো দিয়া হেমালি কৰিলে ঠিক আছে উত্তৰটো ভালকে দিয়া क्या होगा বাকি নেক্সট ক্লাসটো বেটছত পাম আৰু কি তোমালোকৰ বিচাৰা মোৰ পৰা গ্ৰামাৰ বাকি হেবোৰ কবা ওয়ান শট বিলাক আনি থাকিম কাৰণ তোমালোকৰ লগত কথা পাতি লগ পাই মোৰো ভাল লাগে और ऋषिता प्लीज कोलकाता रसगोल्ला बिराट टेस्टी न फेमस प्लीज মোক रसगोल्ला খুৱাবা মই বিৰাট ভাল পাও খাই প্লিজ মই খাব যাম তোমাৰ তাতে कबा बर्थडे हैप्पी बर्थडे
yes YouTube ক্লাস আনি বাপৰে ও পোলটোৱে দিয়া নাই এ তোমালোকক না মই কি কৰো এটা ইমান মানে কুল তোমালোক কথা পাতি মই पोल चला नहीं भूल गई थी सॉरी शक्तिमान माफ कर दीजिएगा ऐसा नहीं करना था ये हो जाए रो ओ मिष्टी दई ভাল লাগে একদম মজা লাগে মোৰ খাই মই দই আৰু ৰসগোল্লাৰ যেটো বিয়াইছে আইডি মই নকও আৰু লাজু লাগে কোনোবাই যদি কাবাৰ বিয়াছিয়া খাব গৈছো গম পাব মই দুটামান খাই দিও একেলগে এটাই খাব লাগে ন নিয়মতে বেয়াও লাগে তেনেকে আৰু হুতাখনৰ দৰে নাখাই দিয়াচোন মেম আপুনি দিনত কিমান বস্তু খাই মোৰ ডায়েট লিষ্টখন মই কম দিয়া তোমাক ক্লাছৰ লাষ্টত কম দে নিতুল ওকে দিয়া চাও দিয়া উত্তৰ কিটা সো প্ৰথমতে এনেকুৱা উত্তৰ কৰাৰ এটা উপায় পৰীক্ষাত কিন্তু আহে জোকস apart এতিয়া শুনা মেইন পইণ্ট সো পৰীক্ষাত এসাৰশন ৰিজন কেতিয়াবা স্টেটমেন্ট এ স্টেটমেন্ট বি বুলিও দিয়া থাকে একে হে ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি এটা বস্তুকে উল্টা সেম বস্তুৱে বেলেগ নাম ওকে সো প্ৰথমতে তুমি চাবা লেঞ্চো থ্যাংক দা পোষ্ট অফিস এমপ্লয়িজ ফৰ देयर হেল্প সহি হে কি গলত থ্যাংক ইউ কৈছিল ইমানো ভাল নহয় লেঞ্চো নকলে বেচাৰা মোৰ হেতু কাৰণে মোৰ দুখ লাগিছে পোষ্ট অফিস এমপ্লয়িজ কেটাক মই মানে বেয়া লাগিছে হিতে এবাৰ ডিজার্ভ কৰে ন থ্যাংক ইউ এটা মানুহৰ ভালটোক এপ্ৰিশিয়েট কৰিব শিকিবা হেতু পৰা আমি হেতু শিকিলু লেঞ্চৰ বিহেভিয়াৰৰ পৰা হি বিলিভ দ্যাট দে হ্যাড স্টোলেন পার্ট অফ দা মানি ট্ৰু লেঞ্চই ভাবিছিলে তো ইয়াৰে কোনটো কাৰেক্ট হ'ব এ ইজ ফলস বি ইজ ট্ৰু কনফিউজিং হে বি হ'ব 80.52% students answered correctly বাকি মখাৰ কি হল সলি পলি বাচ্চা পাৰ্টি কিয় এনেকে ভুল হয় ভুল নকৰিবা সো এটো ফলস হ'ব চাবা আৰু তোমালোকৰ পৰীক্ষাত কেনেকে থাকিব জানা এনেকে এটো কোৱেশ্চনটো OMR সিটত এনেকে এ বি এটা ভাবব কোনবা আৰু মেমে ABCD পঢ়াব ধৰছে আৰু আমাক शेष कहीं हम लोग LKG के क्लास में तो नहीं आ गए नहीं आए तुम लोग सही क्लास में हो ভাল ক্লাছতে আছে ABCD হা সো কেতিয়াবা কি হয় তুমি জানিলা বি বুলি কিন্তু ফুলতে দাগটো কলমৰ পৰিল এটো গল মানে এই লাইনটোৱে গুছি যাব সেই কাৰণে প্ৰথমতে পেন্সিলেদি দাগটো দি একবাৰত কৰিবা এই লাইনটো তো গলে সপোজ ইয়াতে এনেকে আৰু থাকিল তো তুমি ফুল কৰিবা এনেকে সার্কেল কৰিবা এটো আমি আৰু ফাইনালৰ আগত আনিম ক্লাস ঠিক আছে আধা কৰিলেও এনেকে নহব দুটা কৰিলে তো নিদিয়ে এখিনি কেয়ারফুল হবা আৰু ক্লাছত এনেকুৱা বহুত ধৰণৰ ট্ৰিক্স ফান ওয়েত আমি পঢ়িম সো জয়েন আস নিশ্চয় বহুত বেছি ভাল পাবা থ্যাংক ইউ সো মাচ ওকে অন্তৰীপে গান গোৱা ঠিকে আছে কেতিয়াবা একেলগে গান গাম দেই गाएंगे जरूर to दिया उत्तर assertion Lencho asks for paper and ink immediately after counting the money he wanted to write another letter to God ইয়ারে কোনটো হব একদম মজাকে আচ্ছা বহুতে কৈ আছে হা যে মেম আপোনাক খুৱাম ঠিক আছে খুৱাবা আগতে মা দেউতা কিবা এটা বনাই খুৱাবাচোন ধুনিয়াকে মা দেউতা ইমান কষ্ট কৰে হয়নে বনাই খুৱাবা তাৰ পিছত ট্ৰায়াল কৰাৰ পিছত মোক মাতিবা দেই মই যাম জয়মতী হেল্ল জয়মতী নিতুল তুমি তো একেলগে থাকিলে মই এক্টিং তো কৰিলো আজি তুমি নাই নহয় তুমি তো আৰামছে ঘৰত বহি ক্লাছটো চাই আছা মই কেনেকে এক্টিং কৰো অন্যায় হৈ গয়া মেৰে সে তুমি আজা না স্টুডিও আহি যাবা আমি একেলগে কৰিম সবৰে ঘৰত একবাৰ যাম ঠিক আছে সো লেঞ্চো asks for yes ইটো হসা he wanted to write another letter to God yes both are correct হবো
Both A and B are true and R is the correct explanation of B. 74.65 students answered correctly. Correct? Next, the postmaster opened the second letter quickly. He was curious to know what Lencho's response. Ki hobo ekita? Jam, sobare ghorat jam. Sobare ghorat jam. Agote uttor kita dia. Freedom Squad. Mor naam tu ebar koi disu de mur timor. Sorry. Okay. Freedom Squad. SQUAD, guys. Ar logote dutaman morom sene tumalokole mur phalor pora. Pretty hubhessa morom sene jiman ase aru. Dilu. Loba boli akha korilu. Opol to lukai golu hunite neki. Opol to dia nai neki. Dia uttor to dia. Poll start kori dilu de. वो नहीं खाती हूँ तुमने जो पूछा वो नहीं खाती हूँ नहीं खाता हूँ अहोमिया स्टाइल हिंदी तुम क्या बात करता है मनदीप मजा मजा पढ़ा टेबुलत पूजाई लिखिছে आई कैन एंड आई विल फ्रीडम स्क्वाड मोर पढ़ा टेबुलर আগত লিখি থৈছো আপুনি কৈছিল ও ওয়াও মজা সকলোৱে লিখিবা আৰু নিজকে মোটিভেট কৰা মুঠতে এবাৰ হে কুল ইমোজিটো দি যাবা অলমান দে নহলে মোৰ কিবা মামলা গম্ভীৰ হে এনুকা টাইপ লাগি যায় ঠিক আছে सही है बॉस 82.89 students answered correctly true कारण एटु হয় ओह सबतरे তোমালোকৰ কাৰণে মৰম বিলাক বলে ইয়াতে ও মাই গড ইমান ভাল পাও নেকি মই ইয়াতকে বেছিয়ে পাও কিন্তু এটু কমে হৈ গিছে দেখাব কাৰণে বহুত বেছি ভাল পাও এ হার্ট টু জাজ নকৰবা বহুত বেছি ভাল পাও কাৰণে বহুতটা দিলু আৰু এবাৰ এটু কৰাচোন বলিয়ে লিখিয়ে ও পলটো এবাৰ দিছু দে কোনবা কিন্তু মোক পয়েন্ট আউট কৰি দিছিল বলে ম্যাম আপনি দিয়া নাই लड़ा सोली मुखा माने टांग खींचने के लिए रेडी रहते हैं ये लोग शैतान कहीं के ओके এটা কমেন্ট পালু তীৰ্থ পলখি বলে বিৰিয়ানী বনাব ঠিক আছে হাসা জানা তু পিছত মায়ে বনাই নিজে বনোৱা বুলি যদি কয় মই তোমাৰ মাক ডাইৰেক্ট খুদিম বলু ককসুন আপুনি বনাইছে নি তীৰ্থই বনাইছে হি তো ক্লাছত পুৰা গুটে ষ্টুডেন্টৰ আগত লেভেল দি দিলে মেম আপোনাক বিৰিয়ানী বনাই খুৱাম তীৰ্থ ৰেডি ৰাখা বিৰিয়ানী ৰেচিপি লিখি টেস্টিকে বনাবা আৰু মই খাব যাম বিৰিয়ানী ভাল পাও কিন্তু মই খাই ঠিক আছে সো কোৱেশ্চনটো এবাৰ চাও লেঞ্চো বিলিভ God could make mistake no Lencho had immense faith in God. Birat বিশ্বাস আছিল. He trusted God completely. True. First to false, second to true. Mane A is false, B is true. C is the correct answer. Correct. 62.3 6 point. Mathsৰ মাষ্টৰে মোক দিব কবাত আমাৰ স্কুলৰ মাষ্টৰে যদি মোক চাই থাকে ওকে সো এটো তোমাৰ প্ৰথমটো নহয় লেঞ্চই ভাবাই নাছিলে লেঞ্চই ভাবিছে God couldn't make such mistake ঠিক আছে he trusted God completely the প্রথম তো ভুল तो उत्तर केटा মই সোনকালে ডিক্লেয়ার মানে উইনার घोषित जल्दी ही किया जाएगा कंप्यूटर महाशय रेडी है अभी तो तुम लोग वेट करो थोड़ा अच्छा क्लास तो बोर लगा नहीं तुम्हालोकर আমনি লাগছে নেকি क्लास तो আজি क्लास क्या तुम लोगों को बोरिंग लगा है কেনে লাগি আছে ক্লাসটো কৰি গুটে কিটা একদম কুল ইমোজি দিলেহে মানিম মই আৰু ফায়াৰ আৰু লাভু দি দিয়া লগত
আচ্ছা তুমি গান গোৱা অন্তৰীপ ঠিক আছে কেতিয়াবা একেলগে গাম আমি লগ পালে নিশ্চয় মই ফেচবুকত চাম দিয়া আৰু थैंक यू मिलन तुम्हारा बात पढ़कर अच्छा लगा मुझे ओ मनदीप क्यों बेया पाम तुमाक मैं अगेन কৈছো তুমি মোৰ শত্ৰু নহয় নহয় तुम अपने हो the postmaster first laughed at Lancho's letter হাঁহিছিল নে নাই হি কে নুকা টাইপ he found it unusual that someone wrote to God আৰু মানে প্ৰথমতে তেও মানে অলপ unusual পালে যে কোনোবাই ভগৱানলৈ লিখিব পাৰতে both are true no so both A and B are true and R is the correct yes B should be the correct answer 68 point yes correct কাৰণ তেও প্ৰথমতে তো হাঁহিয়ে উঠিব কাৰণ unbelievable কথা তাৰ পিছত কি একদম unusual পালে যে কেনেকৈ মানুহে লিখিব পাৰে ঠিক আছে তো মনজিত জিন্তু মানস ইহতে 1 2 3 বাকি কেটাৰো কৈ আছো হুনকালে ৰবা ঠিক আছে এইটো দিয়া ये दीजिए उत्तर মজা লাগি আছে না মোৰটো মজা লাগি আছে তোমালোকৰ কেনে লাগি আছে এবাৰ জনাবা ক্লাস 2 কৰি কেনে লাগি আছে শেষত উইনাৰ ঘোষিত হ'ব আজি আমাৰ যেটো কম্পিটিशन হৈ আছে পিডব্লিউ অসমত उसका विनर जल्द ही घोषित किया जाएगा ऋषितार गा बेया ओके गेट वेल सून ऋषिता टेक केयर हाँ थैंक यू तुम्हार गा बेया तथापि अटेंड करिला क्लास 2 थैंक यू सो मच তুমি মাইনা বড়া তুমি এপত যাই সোয়াসুন দে অল সাবজেক্টে পাবা বাট মই গুটেখিনি এতিয়া মোৰ এতিয়া মনত নাই তুমি প্লিজ এপত যোৱা পিডব্লিউ এপত যোৱা বা ওয়েবতো যাই পিডব্লিউ research কৰিলে আহি যাব আমাৰ ওয়েবসাইটটো Lancho's faith remained strong till the end true হে কাৰণে তো হি পোষ্ট অফিস এমপ্লয়িজ অফ bunch of crooks কলে না he believed only humans could help him no he doubted he suspected those employees those kind hearted fellows হয় না ইমান ভাল so first is true second is false first is B এই পঢ়ুতে উল্টা পাল্টা লাগিতে সেই কাৰণে চাব লাগে B 70.42 students answered correctly क्या बात बाकी केटार कारणे बुरी बात केनेके इमान भूल हल ভালকে ঠান্ডা দিমাগ সে ভাবি উত্তৰ দিয়ে কৰিলেহে হ'ব একেদিনাই আৰু কোনে ইমান yes B na B to দিছো B is correct C is false okay বানপানী হৈছে গুৱাহাটীতো হৈছে গুটে অসম বৰ্তমান ডুবি আছে বৰ দুখ লাগে দে সাৱধানে হবা থাকিবা তোমালকে ক্লাস কৰিব পাৰা জয়েন কৰিব পাৰা ফ্ৰীডম মেম আপোনাৰ হাঁহিটো বৰ মিঠা আপোনাৰ ক্লাছলৈ আহিবলৈ মন যায় সিদিনা ইংৰাজী শিকোৱাটো আপোনাৰ একেবাৰে স্পেশাল আৰ্ট আপুনি আমাৰ ফেভাৰিট মেম ফৰএভাৰ ইন আৱাৰ হাৰ্ট বাহ কি ধুনীয়া লিখিছে ৰাইহানাই वाह क्या बात दिल खुश कर दिया तुमने रायहाना सो एटू तो हो गल A to false और A to true B to false yes correct এইবাৰ তোমালোকক মই ওয়ার্ড মিনিং খিনি কৈছো এইবাৰ উইনাৰ ঘোষিত करते हैं এটা চাইলো ফার্স্ট ক্লাসত ফার্স্ট আজি আহিছে মনজিত লহকৰ সেকেন্ড মানস আনডিফাইন্ড মানে টাইটেল তো কবা আৰু আনডিফাইন্ড তো টাইটেল হ'ব নোৱাৰে কান্তিকা নেক্সট শিৱা জিন্তু অভিজ্ঞান জিয়া কুণ্ডু মনজিত ৰফিক কাব্যঞ্জলি গ্ৰেট এই মনজিত আৰু মনজিত বেষ্ট ফ্ৰেন্ড নেকি দুটাই একেলগে উত্তৰ দি আছে ফুল কম্পিটিশন মোড মজা সো গুটে কিটাই ধুনিয়াকে আনসার দিলা ইমান কম টাইমত ভাল লাগিছে মোৰ সো তোমালোকক আৰু যাৰ অলপ সলপ ভুল হৈছে প্লিজ ইয়াৰ পৰা শিকি
পৰীক্ষাতে ভুলটো নকৰিবা দে এইটো একদম विनम्र अनुरोध है तुम लोगों से मेरे तरफ से जो यहाँ गलती हुआ है एग्जाम में नहीं होना चाहिए ओके तो এতিয়া তোমালোকক ইয়াতে মই ওয়ার্ড মিনিং খিনি প্রভাইড কৰিছো ধুনিয়াকে চাবা তাৰ পিছত ইয়াতে মই ধুনিয়াকে সামাৰি আৰু মই তোমালোকক মাইন্ড ম্যাপ টো এড কৰি দিম এতিয়া নোটছত কোৱেশ্চন আনসাৰো মই দিছো এনসিআৰটি আছে ओके এইটো গুছাই দি ৰবা ডাবল টাইপ হৈ গল ফুলতে रुको थोड़ा रुक जाओ प्रथम पेजটোত আছে মানে बेकार আৰু डबल देने का कोई मीनिंग नहीं है পুরা বানপানী চাৰিওফালে নিউজ চাই একদম ভয় লাগে দেখিয়ে মোৰ ভয় লাগি আছে সবৰে ঘৰ দুৱাৰ ডুবি ন কেনেকুৱা কন্ডিশন বাপৰে বাপ গোটে ঘৰৰ যিমান ফাৰ্নিচাৰ সব গল বহুত বেয়া লাগি আছে দে কিবা এইবাৰ বানপানীটো বেছি হোৱা যেন লাগিছে নে তোমালোকৰ কি ভাবা মোক জনাবাচোন যোৱাবাৰ দেখোন এনেকে দেখা নাছিলো নিউজ এইবাৰ ইমান বেয়া লাগিছে বিল্ডিংৰ ওপৰত পানী উঠু অৱস্থা বহুত দুখৰ কথা দে বহুত বেয়া লাগে কাৰো লগত একো যাতে ক্ষতি নহক সো ইয়াতে প্ৰশ্ন উত্তৰখিনি তোমালোকক মই দিছো ইম্পৰ্টেন্ট কোৱেশ্চন দে এইখিনি এইটো ये वाला सारा ही इम्पोर्टेंट है ओके सो তোমালোকক এটা কথা কও মই ক্লাছৰ পিছত সদায় ডিপিপি দিও ডিপিপিত আৰু এনসিআৰটিৰ কোৱেশ্চন মই ঘুমাই দিছো সো আজি ক্লাছটো তোমালোকৰ কেনে লাগিলে মোক এবাৰ জনাবা এইটো যেহেতু আমাৰ ফাৰ্স্ট ক্লাছ আছিল ফ্ৰীডম স্কোৱাড আৰু সকলোকে মই ক ক্লাছটোত এটা লাইক কৰি যাবা এটা কমেন্ট দিবা কেনেকুৱা লাগিলে ক্লাছটো ঠিক আছে সো মোৰ মৰমৰ ফ্ৰীডম স্কোৱাড আজি ক্লাছটো ইখিনিলৈ আছিল মোৰ বহুত বেছি ভাল লাগিলে তোমালোকৰ লগত ক্লাছ কৰি ইমান মজাকে তোমালোকে এটেন্ড কৰিলা আই হোপ ভাবু মই তোমালোকে শিকিবা বহুতখিনি এপত নাপালো বেন তুমি মাইনা বৰ শুনা মাইনা তুমি এটা কাম কৰিবা পিডব্লিউৰ এপটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰা তুমি উড়ান 2.0 বেটছটো দেখা পাবা তাতে তুমি এনৰোল কৰিব পাৰা নেক্সট ক্লাছ আনিম আৰু কি নেক্সট ক্লাছ কি টপিক লাগে মোৰ পৰা প্লিজ জনাবা সো এবাৰ ফায়াৰ আৰু লাভ ইমোজি দিয়া যাওক আৰু ফ্ৰীডম স্কোৱাড বুলি লিখি কমেন্ট সেকশন এবাৰ ভৰাই তোলা যাওক মৃদুৱে লিখিছে মেম ইউ আৰ জাপান উইদাউট পি বুজি পাইছো দিয়া থ্যাংক ইউ লাজে লাগি গল মোৰ হ'ব দিয়া বুজি পাইছো থ্যাংক ইউ সো মাচ ওকে ঠিক আছে মনজিত মই দেখিছো হাই মেহবুব তোমালোকে এপত গৈ চাবাচোন মই এতিয়া এক্সাক্টটো মনত নাই থ্যাংক ইউ সো মাচ শৰ্মান থ্যাংক ইউ লাভ ইউ টু লাভ ইউ অল থ্যাংক ইউ মজা মোৰো মজা লাগিল একদম যন্ত্ৰ মন্ত্ৰৰ বিষয়ে এইটোৱে কওঁ যে এইটো অন্যায় হৈ আছে ল'ৰা ছোৱালীৰ কাৰণে আমাৰ নতুনকে যেহেতু এক্সামৰ কাৰণে হৈছে তো অলপ চেঞ্জ হলে আমাক চেঞ্জ লাগে নিশ্চয় ল'ৰা ছোৱালীখিনিৰ পৰীক্ষাৰ এটা বিশ্বাসত দিয়ে ন সো তেনেকুৱা অন্যায় হলে বেয়া লাগে ল'ৰা ছোৱালীৰ ওপৰত অত্যাচাৰ হোৱাটো কোনেও ভাল নাপায় তোমালোক আমাৰ ভৱিষ্যত তোমালোকৰ লগত সদায় ভাল হওক আমি সেইটোৱে বিচাৰো এজ এ টিচাৰ দে অংকিতা মই লৈ আছো তোমাৰ নামটো গ্ৰেট ঠিক আছে তো এইখিনিয়ে কৰো আমি ক্লাছটো আজি এৰো My dear Freedom Squad, thank you so much. মই সোনকালে নতুন লগ পাম
ক্লাছত আৰু এটা ঠিক আছে এটা ধুনিয়াকে ৰাইহান আৰু লিখিছে ফ্ৰীডম মেম আপোনাৰ হাঁহিত লুকাই থাকে সাহস আপোনাৰ কথাত জাগে নতুন আশা ফ্ৰীডম মেম আপুনি কেৱল শিক্ষক নহয় বহু সপোনৰ নীৰৱ অনুপ্ৰেৰণা মাই গড ইমান ধুনিয়া লিখিছা যদি হসাকে তুমি লিখিছা মজা লাগিছে দে নিশ্চয় তুমি লিখিবা বাৰু গ্ৰেট তন্ময় তুমি হুদা প্ৰশ্নৰ উত্তৰটো মই আৰবিআইৰ গভৰ্ণৰক আজি ফোন কৰিম এটা ফোন কৰি মই সোনকালে জনাম তোমাক মোৰো আইডিয়াটো খুব লাগব ৰবা মই চাম দিয়া তুমি কৈছা আৰু মই নাচাম নে ইজাজ ললো লেলিয়া ঠিক আছে বাই বাই সো আজিৰ কাৰণে ক্লাছটো ইখিনিয়ে তোমালোকে ৰেষ্ট লোৱা বহুত টাইম আমি 7:30 পৰা ক্লাছটো কৰি আছো কিন্তু এৰিবই মন যোৱা নাই হয়নে মজা লাগি আছে থ্যাংক ইউ সো মাচ বাই বাই এভৰিওয়ান মাই ডিয়াৰ ফ্ৰীডম স্কোৱাড তোমালোকক আকৌ নতুনকে লগ পাম আৰু মেছেজ কমেন্টত লিখিব নাপাহৰিবা আজি কেনেকুৱা লাগিলে ক্লাছটো কৰি এক্সপেৰিয়েন্স কেনেকুৱা নেক্সট মোৰ ক্লাছত আহিবানে নাই আৰু নেক্সট টপিক কি লাগে এটা লাইক ঠকো লাইক বাই বাই টাটা লাভ ইউ অল